সৰু ল'ৰা ছোৱালী লগত মাক দেউতাকে যদি কৈ থাকে এই একোৱেই নোৱাৰে কৰিবলৈ একো কামতেই ভাল নহয় সো সেই যে মানে কৈ আছে একো কামতে ভাল নহয় সব বেয়া হৈ আছে সো অটোমেটিক্যালি দ্য চাইল্ড starts to believe in it. They might fear going to school because of the fear of punishment. It's a good thing that punishment বন্ধ কৰিছে বা সাংঘাতিক ধৰে গালি পাৰাটো বন্ধ কৰিছে but ইয়াৰ আমাৰ alternative solution কি আমি social media কি দিওঁ আমাৰ best moment 10খন ফটো ভিতৰত যোনখন বেষ্ট আমি সেইখনে দিম সেই 10খন যে বেয়া হৈছে that no one sees এতিয়া ডিপ্ৰেছন বুলি কোৱাৰ লগে লগে আমি এই টাৰ্মটো বহুত casually use কৰা হৈছে মানে একদম নৰ্মেল মানে একোৱে যেন নহয় but actually depression is a clinical term talking about hope আমি সব আশাবাদী কিন্তু কবাত নাই কবাত আমাৰ হেতু কমি আছে বা কমি যায় বা আমি কেতিয়াবা ভাবো কি নাই নিৰাশাবাদী হৈ যাওঁ বা আমাৰ কিবা এটা মানে মনত কিবা এটা লাগি থাকে কি মই পাৰা নাই কিন্তু অলৰেডি আমাৰ আছে সো পজিটিভ সাইকোলজি সেই বস্তুখিনি ফোকাস আনিবলৈ মানে চেষ্টা কৰে BIA সো ভ্যালুজ ইন অ্যাকশন যেতে আমি এই সার্ভেটো লওঁ আমি নিজৰ স্ট্ৰেংথবোৰ গম পাই যাওঁ আৰু সেই স্ট্ৰেংথবোৰ আমি যদি নিজৰ কামত বা ফ্যামিলিত ইউজ কৰিব পাৰো তেতিয়া we grow further বহুতে এতিয়া ধৰক দেখা যায় যে তেওঁলোকে সেই আন্ধাৰ ৰুম এটাত থাকি ভাল পায় তেওঁলোকে কম্পিউটাৰ ফোনতে ব্যস্ত থাকে ৰুমৰ ভিতৰতে সোমাই থাকে ধৰক তেওঁলোকৰ এটা ৰিজন হ'ব পাৰে নেকি ধৰক মেন্টাল হেলথত প্ৰভাৱ পেলাই কি হৈছে সানলাইটৰ যেতিয়া কমি হয় তেতিয়া মানুহৰ মুড চেঞ্জ হৈ যায় সো we feel more sad এটা ধৰক কোনবা এজনী মানে ছোৱালীয়ে কিবা এটা পোষ্ট দেখিলে কি দ্যাট এই গৰাকী ছোৱালী ইয়াতে ফুৰিব গৈছে ইয়াতে খাব গৈছে তাইৰো হয়তো মন যাব পাৰে বাট শি ইজ নট মানে সেই পজিশনটো নাই কি কৰিব পাৰে যদি একসেপ্ট কৰিলে মোৰ এইটো পজিশন নাই দেন দেয়াৰ ইজ নো প্ৰবলেম কিন্তু একসেপ্টেন্সও নাই ময়ো কৰিব খুজিছো মই কিয় পাৰা নাই বাট একচুয়াল ৰিয়ালিটিটো আছে কি মোৰ এতিয়া সেই কেপাচিটিটো নাই সো একসেপ্টেন্স ইজ ভেৰি ভেৰি ইম্পৰ্টেন্ট কিয় ওভাৰথিংক কৰোঁ বিকজ উই ৱান্ট টু বি ৰাইট মই কাৰেক্ট হ'বই লাগিব সেইকাৰণে মই সব যিমান মোৰ মেণ্টেল হেলথৰ বা মেণ্টেল ফেকাল্টি যিমান মোৰ ৰিসোৰ্স আছে মই সব লগাই দিম এইটো ভাবিম সেইটোও ভাবিম ইখিনিও কৰিম সেইখিনিও কৰিম যিমান মোৰ ৰিসোৰ্স আছে সব লগাই পেলাই মই ভাবিব লাগিব কি নাই মই কাৰেক্ট হ'বই লাগিব সো আমি বেছিকে কাৰেক্ট হ'ব গৈকে দ্যাট আই এম গোইং টু বি কাৰেক্ট মই যোনটো ভাবিছিলো সেইটো কথা সঁচাই সেই কাৰণে আমি ওভাৰথিংক কৰি থাকো এণ্ড উই আৰ ট্ৰাইং টু লিংক এভৰিথিং কোনোবাই কিবা বেয়াকে ক'লে এণ্ড আপুনি কিয় মোক বেয়াকে ক'লে সেই প্ৰশ্নটো আহিবই ইটছ এ ভেৰি নৰ্মেল ৰেছপন্স বাট আগেন সেই ৰেছপন্সটো যাতে বাৰে বাৰে ভাবি পেলাই যোনটো ফেক্ট ক'লে তাৰ উপৰিও আমি বহুত কথা মিলাই মেলি কিবা বেলেগ এটা বনাই দিওঁ দ্যাট ইজ সামথিং দ্যাট উই শুড এভয়েড আজি এনে কৈছে আগতেও কৈছিলে মোক বেয়াই পায় নেকি সো এইবোৰ কথা ৰিলেট কৰাটো উচিত নহয় শেষ তাতে শেষ হৈ গৈছে মোৰ 20 বছৰ আগত বা 10 বছৰ আগত কিবা ধৰক ৰিলেশনশ্বিপৰ কথাই কৈছো ৰিলেশনশ্বিপ ডিড নট ওয়ার্ক আউট কিন্তু কিবা এটা ফটো দেখি বা ক'বাত ইনষ্টাগ্ৰামত পোষ্ট দেখিলে মনত পৰিলে বাট আমাৰ হ'বলগীয়া সেই মোমেন্টত মই আছিলো বাট নাও সেই মোমেন্টটো নাই ইট ইজ গন 10 বছৰ পাৰ হৈ গ'ল 5 বছৰ পাৰ হৈ গ'ল 1 বছৰ পাৰ হৈ গ'ল নাও আই এম ইন আ বেটাৰ প্লেস সো সেইখিনি তাতে শেষ জাস্ট একসেপ্ট কিয় এনেকুৱা হৈ গৈছে এণ্ড দ্যাটছ ইট এই ল'ৰাজন মনটো বেয়া লাগিলে এই মই 8টা বজাত ঘৰৰ পৰা ওলাই গ'লো লগৰ লগ ধৰিবলৈ ছোৱালীজনী সেইটো কাম কৰিব নোৱাৰে তাই যদি মনো যায় কি 8টা বজাত গৈ পেলাই তাইৰ লগৰ বন্ধু ঘৰত গৈ পেলাই কথা পাতি আহোঁ তাই নোৱাৰিব কৰিবলৈ বিকজ হাৰ ফেমিলি উইল নট এলাউ দ্যাট সো বহুত কথা সেই বাধ্যকতাত থাকি যায় ছোৱালী এগৰাকী সেইকাৰণে তাহাঁতৰ মেণ্টেল হেলথৰ ইম্পেক্টটো বেলেগ হয় তাহাঁত ঘৰৰ একদম ডাঙৰ ছোৱালী ধৰক এল্ডাৰ ইন দ্য ফেমিলি তেতিয়া এক্সপেক্টেশ্যন আৰু বেছি হৈ যায় বেলেগ হৈ যায় ঘৰৰ ডাঙৰ ছোৱালী একো ভুল কৰিব নোৱাৰে ঘৰৰ ডাঙৰ ছোৱালী পঢ়াত ভাল হ'ব লাগিবই ঘৰৰ ডাঙৰ ছোৱালী আগত মানে চাকৰি এটা ল'বই লাগিব ঘৰৰ ডাঙৰ ছোৱালী CUET পৰীক্ষা ক্ৰেক কৰিবই লাগিব এইবোৰ মানে বহুত বেলেগ ধৰণৰ এক্সপেক্টেশ্যন হৈ যায় পজিটিভ সাইকোলজি এনেকুৱা এটা ফিল্ড দ্যাট টক্স এবাউট হিউমেন ষ্ট্ৰেংথ আমাৰ মানুহৰ যোনখিনি ক্ষমতা আছে যোনখিনি আমাৰ কেপাচিটি আছে আমাৰ ষ্ট্ৰেংথ যোনবোৰ আছে তাৰ ওপৰত ফোকাস কৰে পজিটিভ সাইকোলজি ৰিলেটস টু দ্য মাছেছ মানে সব নৰ্মেল মানুহৰ যোনখিনি ট্ৰেটছ বা ক্যাৰেক্টাৰিষ্টিক আছে যোনখিনি তাহাঁতৰ কোৱালিটিজ আছে সেইখিনি আমি কেনেকৈ আগবঢ়াব পাৰোঁ ইট টক্স এবাউট দ্যাট নমস্কাৰ মই আৰজে চন্দ্ৰিকাৰ আপোনালোকে চাই আছে ৰেডিঅ' গপশপ 94.3 FM প্ৰাউড টু বি লোকেল আৰু আজি মই আপোনালোকৰ মাজলৈ লৈ আনিছো এনেগৰাকী ব্যক্তি যি হয়তো মেণ্টেল হেলথ পজিটিভ সাইকোলজিৰ সৈতে জড়িত হৈ আছে আৰু বৰ্তমান সময়ত তেখেতে হন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ প্ৰবক্তা হিচাপে সাইকোলজি ডিপাৰ্টমেণ্টৰ প্ৰবক্তা হিচাপে কৰ্মৰত তেখেত হৈছে ডক্টৰ বিনিতা দাস গতিকে বিনিতা বাইদেউ আজি আমাৰ মাজত আহি উপস্থিত হৈছে আৰু তেখেতৰ সৈতে আমি আজি মেণ্টেল হেলথৰ বিষয়ে পজিটিভ সাইকোলজিৰ বিষয়ে আৰু বৰ্তমান সময়ত যুৱ প্ৰজন্মই সঘনাই সন্মুখীন হৈ অহা মেণ্টেল হেলথ ইস্যুৰ বিষয়ে আজি বহুখিনি কথা পাতিম বুলি আশা কৰিছো গতিকে আহক পলম কৰি আজিৰ খণ্ডটি আৰম্ভ কৰো
নমস্কাৰ মেম, আজি আপোনাক আমাৰ ষ্টুডিঅ'ৰ মজালৈ স্বাগতম জনাইছোঁ। ভাল লাগিছে আপোনাক লগ পাই দৰে। সেইদিনাখন আপোনাক লগ পাইছিলোঁ, আপোনাৰ কথা শুনি আচলতে খুব বেছি ভাল লাগিল। গতিকে ভাবিলোঁ আজি আপোনাক মাতি দৰ্শকসকলৰ সৈতেও কিছু পজিটিভ সাইকোলজিৰ ওপৰত আমি কথা পাতোঁ, মেণ্টেল হেল্থৰ ওপৰত অলপ কথা পাতোঁ, যিহেতু বৰ্তমান সময়ত খুব বেছি ধৰক দৰকাৰী এটা বিষয় বুলি ক'ব লাগিব। হয়, থেংক ইউ ছ' মাছ মোক ইয়াতে মাতি অনাৰ কাৰণে। এণ্ড আই এম গ্ৰেটফুল কি মই কোৱা কথাখিনিৰে ডেফিনেটলি কাবাৰ নাই কাবাৰ সহায় হ'ব বুলি ভাবিছোঁ। হয়, নিশ্চয়। আচলতে খুব এটা গুৰুত্বপূৰ্ণ বিষয় মেণ্টেল হেল্থৰ কথাই যদি আমি কওঁ, আৰু বিশেষকৈ আপুনি পজিটিভ সাইকোলজিৰ ওপৰত আপুনি অধ্যয়ন কৰিছে বা তাৰ ওপৰত প্ৰেক্টিচ কৰিছে। গতিকে আমি প্ৰথমে তাৰ পৰা আৰম্ভ কৰিব বিচাৰোঁ। পজিটিভ সাইকোলজি আচলতে হয় কি? নৰ্মেল সাইকোলজিৰ বিষয়টো আমি সকলোৱে ধৰক অলপ জানোৱেই। সেই বিষয়ে অকণমান যদি আপুনি কয়। মানে পজিটিভ সাইকোলজি যোনটো মোৰ ফিল্ড, মানে মই ইয়াতে ৰিচাৰ্চো কৰি আহিছোঁ, প্লাছ ষ্টাডিও আছে। মোৰ PhDও পজিটিভ সাইকোলজিৰ ওপৰত কৰিছোঁ মই। এতিয়া আমি যেতিয়া সাইকোলজি বুলি কওঁ বা মনোবিজ্ঞান যেতিয়া আমাৰ মানে শব্দটো মূৰলৈ আহে, আমি সদায় ইয়াক অলপ যোনবোৰ অলপ বিকাৰ বা এবনৰ্মেলিটি তাৰ লগত জড়িত ৰাখোঁ। সাইকোলজি ইজ অলৱেজ থট টু বি something which is related to malfunctioning, যোনটো ঠিক হৈ থকা নাই, আমি কিবা ঠিক কৰিব লাগে, বা something which is going wrong. কিন্তু পজিটিভ সাইকোলজি এনেকুৱা এটা ফিল্ড that talks about human strength. আমাৰ মানুহৰ যোনখিনি ক্ষমতা আছে, যোনখিনি আমাৰ কেপাচিটি আছে, আমাৰ ষ্ট্ৰেংথ যোনবোৰ আছে, তাৰ ওপৰত ফ'কাছ কৰে। মানে পজিটিভ সাইকোলজি ডাজ নট চে দেট কি যোনখিনি আমাৰ নেগেটিভ আছে সেইখিনি আমি কেনচেল কৰি দিব লাগিব, বা সেইখিনি আমাৰ কাৰণে দৰকাৰী নহয়, বা সেইখিনি কামত অহা বস্তু নহয়, তেনেকুৱা নহয়। বাট পজিটিভ সাইকোলজিৰ ফ'কাছটো হৈছে অন দ্য হিউমেন ষ্ট্ৰেংথ বা কেৰেক্টাৰ ষ্ট্ৰেংথ বুলি আমি যোনটো কওঁ। আৰু এই কেৰেক্টাৰ ষ্ট্ৰেংথ সকলোৰ তাতে আছে, চবৰে আছে, কিবা নাই কিবা ষ্ট্ৰেংথ চবৰে আছে, কিন্তু আমাৰ ফ'কাছটো সদায় নেগেটিভৰ ফালে গৈ আছিলে। মানে যোনটো আমাৰ সাইকোলজি এজ ইউজুৱেল নৰ্মেল সাইকোলজি যোনটো আমি কওঁ, এতিয়া ধৰক সাইকোলজি বুলি কোৱাৰ লগে লগে শব্দটো আমাৰ ষ্ট্ৰেছ, পেনিক বা ডিপ্ৰেশ্যন এইবোৰ কথা বেছি কমন। আমি মানে ষ্ট্ৰেংথৰ ওপৰত আমি ইমান গুৰুত্ব নিদিওঁ। ধৰক এতিয়া আমি আশা বা হেপিনেছ, অপটিমিজম, ৰেজিলিয়েঞ্চ এইবোৰ কথা আমি ইমান পাত্তা নিদিওঁ, কিন্তু দিজ আৰ পাৰ্ট অফ আৱাৰ লাইফ। আমি ইয়াক পাহৰি গৈছোঁ। চ' পজিটিভ সাইকোলজিৰ ফ'কাছটো হৈছে টু ব্ৰিং দ্য হিউমেন ষ্ট্ৰেংথ ইনটু ফ'কাছ। হয়, আচলতে বৰ্তমান সময়ত খুব এটা মানে ডাঙৰ কথা বুলি ক'ব লাগিব, কাৰণ প্ৰত্যেকগৰাকী ব্যক্তিয়ে হয়তো বিশেষকৈ যুৱ প্ৰজন্মৰ মাজত দেখা যায় যে তেওঁলোক সকলো মেণ্টেল হেল্থক লৈ বহুত বেছি কনচিয়াছ হয়, আৰু এই ক্ষেত্ৰত সাইকোলজি এটা খুব ডাঙৰ ভূমিকা থাকে নিশ্চয়। আৰু আপুনি যিটো ক'লে পজিটিভ সাইকোলজি, গতিকে দৈনন্দিন জীৱনত বা আমাৰ ডে টু ডে লাইফত ই কিদৰে কাম কৰে আচলতে? একচুৱেলি পজিটিভ সাইকোলজিৰ যোনটো বৈশিষ্ট্য বা কেৰেক্টাৰিষ্টিক আমি ক'ব গ'লে, ইট ইজ ফৰ দ্য মাছেজ, এইটো সকলোৰ কাৰণে। এতিয়া ধৰক মেণ্টেল হেল্থ প্ৰব্লেম সকলোৰে নাথাকে। ছাম পাৰ্চেণ্টেজ অফ দ্য পপুলেশ্যন, অলপমান যোনখিনি মানুহৰ তাহাঁতৰ মানে সাংঘাতিক ধৰণৰ মেণ্টেল হেল্থ ইছ্যুজ থাকিব পাৰে, বা কিছুমানৰ থাকিব পাৰে, মে বি নট টু দেট এক্সটেণ্ট, কিন্তু থাকিব পাৰে। বাট পজিটিভ সাইকোলজি ৰিলেটছ টু দ্য মাছেজ, মানে চব নৰ্মেল মানুহৰ যোনখিনি ট্ৰেটছ বা কেৰেক্টাৰিষ্টিক আছে, যোনখিনি তাহাঁতৰ কোৱালিটিজ আছে, সেইখিনি আমি কেনেকৈ আগবঢ়াব পাৰোঁ। ইট টক্স এবাউট দেট। দ্যাটছ ৱাই মানে এই পজিটিভ সাইকোলজি যোনটো এটা আমি ৰেভলিউশ্যন বা এটা ফিল্ড হৈছে, সকলোৰ কাৰণে এইটো উপযোগী, সকলোৱে ব্যৱহাৰ কৰিব পাৰে বা সকলোৰ কাৰণে এইটো কামত আহে। এতিয়া যেনেকৈ মই ক'লোঁ, টকিং এবাউট হোপ, আমি চব আশাবাদী, কিন্তু ক'ৰবাত নাই ক'ৰবাত আমাৰ সেইটো কমি আছে বা কমি যায়, বা আমি কেতিয়াবা ভাবোঁ কি নাই নিৰাশাবাদী হৈ যাওঁ, বা আমাৰ এনেকুৱা কিবা এটা মানে মনত কিবা এটা লাগি থাকে কি মই পাৰা নাই, কিন্তু অলৰেডি আমাৰ আছে। চ' পজিটিভ সাইকোলজি সেই বস্তুখিনি ফ'কাছ আনিবলৈ মানে চেষ্টা কৰে। আৰু বিশেষভাৱে যোনটো নতুন প্ৰজন্ম, তেওঁলোকৰতো বহুত কিছুমান ইছ্যুজ থাকে, ধৰক একাডেমিক্স হওক, ৰিলেশ্যনশ্বিপছ হওক, বা নিজৰ ফেমিলি টাইজ হওক, সেইখিনিৰ মাজতে তেওঁলোক চলি থাকিব লাগে। আৰু আজিকালিৰ এক্সপেক্টেশ্যনো বহুত চেঞ্জ হৈছে, আগৰ নিচিনা নহয়। আগৰ এজন যুৱক আৰু আজিৰ যুৱকৰ মাজত বহুত এটা মানে পাৰ্থক্য আছে। চ' সেইখিনি কেনেকৈ চলিব লাগে, মানে নৰ্মেল মানুহ এজন কেনেকৈ আৰু বেছি ভাল কৰিব পাৰি, সেইখিনি পজিটিভ সাইকোলজিয়ে মানে অকণমান ফ'কাছটো তাতে শ্বিফ্ট কৰিছে। হয়, যদি মই সুধোঁ আপোনাক পাৱাৰ অফ পজিটিভ সাইকোলজি কি হয়, তেন্তে আপুনি কি ক'ব সেয়া? এতিয়া মই ক'বলৈ গ'লে পাৱাৰ অফ পজিটিভ সাইকোলজি ইট ইজ এপ্লিকেবল টু এভৰিবডি। এজন সৰু ল'ৰাৰ ছোৱালীৰ পৰা একদম বৃদ্ধ বয়সৰ মানুহ এগৰাকীৰ কাৰণেও ইট ইজ এপ্লিকেবল। যেনেকৈ মই ক'লোঁ, ইট ইজ ফৰ দ্য মাছেছ, সকলোৰ কাৰণে এইটো উপযোগী।
পজিটিভ সাইকোলজি স্ট্ৰেংথ তাতেই আছে হয় আৰু এতিয়া আপুনি যেহেতু কলে আমি বহুতো ক্ষেত্ৰত ধৰক এনেকুৱা হয় যে আমি বহুত নিৰাশ হৈ যাওঁ বা আমি আমাৰ যেটো স্ট্ৰেংথ হেতু আমি বিচাৰি নাপাওঁ কেতিয়াবা এনেকুৱাও হয় যে আমি কাম কৰি যাওঁ আৰু কোনোবা এজন ব্যক্তি যেতিয়া আমাক আহি কয় আপোনাৰ এইটো বস্তুত আপোনাৰ প্ৰবলেম আছে দেই বা এইটোত আছে আমি সেইটো বস্তু ধৰি লৈ পিনে ধৰক কেনেকুৱা হৈ যায় যে আমি নোৱাৰিমে নেকি আমাৰ যিখিনি ভাল আছে সেইখিনিও আমি পাহৰি যাওঁ গতিকে এই ক্ষেত্ৰত কিদৰে সেই পজিটিভ সাইকোলজিয়ে কাম কৰে এতিয়া পজিটিভ সাইকোলজি ইনটু ফিল্ড ইট হ্যাজ বিন দেয়াৰ মানে বহুত বছৰ ৰিসাৰ্চ মোৰ দেন 30 ইয়াৰ্স 30 বছৰৰ অধিক ইয়াৰ ওপৰত গৱেষণা হৈছে আৰু যোনটো মই ক্যাৰেক্টাৰ স্ট্ৰেংথ বুলি কথাটো কৈছো ক্যাৰেক্টাৰ স্ট্ৰেংথ এইটো এটা সাইন্টিফিক ষ্টাডি আৰু একৰ্ডিং টু দিস ষ্টাডি সকলো মানুহৰে 24 ক্যাৰেক্টাৰ স্ট্ৰেংথ আছে 24 ধৰক এটা উইজডম হ'ব পাৰে কিছুমানৰ ট্ৰুথফুলনেস তাৰ পিছত এপ্ৰিচিয়েচন অফ বিউটি কাৰেজ এইবোৰ সব আমাৰ হিউম্যান স্ট্ৰেংথ আৰু এজন মানুহৰ টপ 6 যোনটো প্ৰথম 6টা এই 24 ৰ ভিতৰত প্ৰথম 6টা যোনটো ক্যাৰেক্টাৰ স্ট্ৰেংথ আহে সেইখিনি আমি সিগনেচাৰ স্ট্ৰেংথ বুলি কওঁ এই সিগনেচাৰ স্ট্ৰেংথটো আমি বেলেগ বেলেগ সেটিংত ব্যৱহাৰ কৰিব পাৰো ধৰক কামত ব্যৱহাৰ কৰিব পাৰো ফ্যামিলিৰ লগত পাৰো ওয়ার্ক প্লেছত পাৰো এডুকেশন সেটিংত পাৰো সো এই স্ট্ৰেংথবোৰ বেলেগ বেলেগ জায়গাত ব্যৱহাৰ হয় এতিয়া ধৰি লওক এজন মানুহ তেওঁ বহুত কাৰেজিয়াস কিন্তু এই কাৰেজটো ঠিক ভাবে তেওঁ ব্যৱহাৰ কৰিব পৰা নাই তেওঁ জানে কি মই এটো মানে এটো মোৰ এটা স্ট্ৰেংথ হয় কিন্তু মই এটো ইউজ কৰিব পৰা নাই বাট ইফ দিস পারসন ইউজেস দিস স্ট্ৰেংথ এই স্ট্ৰেংথটো যদি তেওঁ ঠিক ভাবত ঠিক কামত ব্যৱহাৰ কৰিব পাৰে দেন that person moves forward so তেনে ধৰণে হে 24 স্ট্ৰেংথৰ ভিতৰত আমি আমাৰ যদি এই স্ট্ৰেংথবোৰ গম পাওঁ এটা সাৰ্ভে আছে মানে যোনটো পজিটিভ সাইকোলজিৰ মানে মেইন যোনটো কি বুলি কওঁ জুনে উলিয়াইছিলে আৰু মাৰ্টিন সেলিগমেন তাহাঁতৰ এটা মানে সাৰ্ভে এটা আছে সো এই সাৰ্ভেটো ললে গম পাই যায় মানুহবোৰে কাৰ কি স্ট্ৰেংথ ভ্যালুজ ইন অ্যাকশন বুলি কয় এটো ভ্যালুজ ইন অ্যাকশন VIA সো ভ্যালুজ ইন অ্যাকশন যেটা আমি এই সাৰ্ভেটো লওঁ আমি নিজৰ স্ট্ৰেংথবোৰ গম পাই যাওঁ আৰু সেই স্ট্ৰেংথবোৰ আমি যদি নিজৰ কামত বা ফ্যামিলিত ইউজ কৰিব পাৰো তেতিয়া উই গ্ৰো ফাৰ্দাৰ গ্ৰোথটো বেছিকে হয় আৰু সেইকিটা ধৰক কিদৰে আমি গম পাম যে আমাৰ এইকিটা হয়তো আমাৰ মাজত স্ট্ৰেংথ আছে কাৰণ আজিকালি প্ৰায় দেখা যায় যে বিশেষকৈ মই যদি যুৱ প্ৰজন্মৰ মাজতে কওঁ সকলোৱে খুব বেছি ডিপ্ৰেছন টাৰ্মটো সকলোৰে মনত থাকে তেওঁলোকে ইউজ কৰে বা সকলো ডিপ্ৰেছড তেনেকুৱা ধৰণৰ এটা কথা হয় যে মই হয়তো ইমান ভাল নহয় সোশ্যাল মিডিয়াতে আমি ইমান ভাল ভাল বস্তু ধৰক দেখা পাই থাকো সকলোৰে মাজত এটা ইনসিকিউৰিটি হয়তো আহে তাৰ মাজত নিজৰ সেই স্ট্ৰেংথটো কিদৰে বিচাৰি পাব তেওঁলোকে এতিয়া কি হৈছে জানে এতিয়া ডিপ্ৰেছন বুলি কোৱাৰ লগে লগে আমি এই টাৰ্মটো বহুত ক্যাজুয়ালি ইউজ কৰা হৈছে মানে একদম নরমাল মানে একোৱে যেন নহয় বাট একচুয়ালি ডিপ্ৰেছন ইজ আ ক্লিনিক্যাল টাৰ্ম কিছুমান ক্ৰাইটেৰিয়া আছে কোনবা এজন মানুহক আমি ডিপ্ৰেছড বুলি ডায়াগনোজ কৰিব হলে ক্ৰাইটেৰিয়া থাকে মেডিকেল টাৰ্মছত থাকে মানে ক্লিনিক্যাল সাইকোলজিষ্ট এজনৰ ডায়াগনোসিস হ'ব লাগিব সাইকিয়াট্ৰিষ্ট এজনে ডায়াগনোজ কৰিব লাগিব বাট কি হৈছে এতিয়া অলপ মনটো বেয়া লাগিলে আমি কৈ দিও উই আৰ ডিপ্ৰেছড উই আৰ ইউজিং ইট ভেৰি লুজলি এই ডিপ্ৰেছড টাৰ্মটো বহুত ক্যাজুয়ালি ইউজ কৰা হৈছে বাট একচুয়ালি ইট ইজ নট দ্য কেস Maybe our mood to bhal nohoy. Maybe we are disappointed. Maybe we are upset. Ami he labeling to bhul kori diu. He label to bhul korar lage lage amar emotions follow. Aru ta interesting kotha when we talk about emotions, amar junkhini abeg. He abeg buror label thake. Eta dhorok for example ejon student porikha karone bhalke prepare korise kintu porikhar hall humoar lage lage তেওঁ ভাবিব ধৰিলে কি একদম মই নার্ভাস হাত সাত কপিব ধৰিলে ঘামিব ধৰিলে পারসন ইজ স্ৱেটিং বাট একচুয়ালি দ্য পারসন হ্যাজ প্ৰিপেয়াৰ্ড হে ছাত্ৰজনে ভালকে প্ৰিপেয়াৰ কৰি আহিছে কিন্তু ভাবি আছে মই নার্ভাস বাট একচুয়ালি এই লেবেলটো ভুল হ'ব পাৰে ইনষ্টেড অফ বিং নার্ভাস আমি যদি কওঁ আই এম এক্সাইটেড তেতিয়া হোল মাইন্ডসেটটো চেঞ্জ হৈ যায় হয় এটা নার্ভাসনেস আৰু এক্সাইটমেন্টৰ বডিলি সিম্পটমস একে আমি এক্সাইটেড হোৱাৰ লগে লগে কি হয় আমাৰ বুকুখন কিবা ধপধপ কৰে বা হাতখন স্ৱেটিং কৰিব ধৰে উই ফিল অলপ কিবা যেন বেলেগ এনাৰ্জি এটা আছে সেম থিং হ্যাপেন্স when we are nervous also কিন্তু আমি যদি লেবেলটো হলাই দিও লেবেলটো হলনি কৰি দিও তেতিয়া লগে লগে আমাৰ হে নার্ভাসনেসটো এক্সাইটমেন্টত হৈ যায় চেঞ্জ হৈ যায় হয় সো উইথ ইমোশনস মোস্ট অফ দ্য টাইম আমাৰ হে লেবেলিংটো ভুল হয় হে কাৰণে মানে আমি বহুত দেখা পাওঁ কি বহুত লৰা ছোৱালী মানে লেবেলিংটো ভুল হোৱাৰ কাৰণে ইমোশনৰ যোনটো ৰিঅ্যাকশনস আছে হে প্ৰক্ৰিয়াটো বেলেগ হয়
হয় মই এটা ধৰক এনেকুৱা কথাও মানে মই যেতিয়া ধৰক ইয়াৰ ওপৰত অলপ পঢ়ি আছিলো ধৰক তেতিয়া এটা বস্তু পাইছিলো যে আমি ধৰক যেটো কথা আমাৰ ব্ৰেইনক কও বা আপুনি যেটো ক'লে লেবেলিংৰ কথা আমি যদি কও আমি ডিপ্ৰেস তেন্তে হয়তো আমাৰ ব্ৰেইনও হেতু বস্তু একসেপ্ট কৰিব যে আমি ডিপ্ৰেস আমাৰ হয়তো তেনেকে বস্তুবিলাক তেনেকে হয়তো আগবাঢ়ি গৈ থাকিব কাৰেক্ট মানে আমাৰ ব্ৰেইনটো মানে our body and mind এটা it's one connect so আমাৰ brain reaction মানে body reaction to ji হৈ আছে আমি হে reaction to ভাবি we will think that আমাৰ এটো হৈ আছে so automatically যেটো connection ta ase so our body also reacts in the same way what our mind tells us আজিকালি in positive psychology বা আগতেও বহুত practice positive self talk বুলি আমি কওঁ আমি যদি নিজক লৈ পেলাই ভাল এটা মানে কথা কওঁ বা ধৰক এক্সাম্পল দিছো সৰু ল'ৰা ছোৱালী লগত ক্ষেত্ৰত মাক দেউতাকে যদি কৈ থাকে এই একোই নোৱাৰে কৰিবলে একো কামতেই ভাল নহয় সো সেই যে মানে কৈ আছে একো কামতে ভাল নহয় সব বেয়া হৈ আছে সো অটোমেটিক্যালি দ্য চাইল্ড starts to believe in it আমি নেগেটিভ সেলফ মানে টক এটা কৰি আছো টু দ্য চাইল্ড উইল টেক ইট এজ আ মানে এফার্মেশন বা উইল টেক ইট এজ আ কোয়ালিটি দ্যাট দ্য চাইল্ড হ্যাজ কি মই বেয়াই মই এনেকুৱাই সো পাৱাৰ অফ words it's very very important আমি কি কওঁ কি কৈ আছো হেতু বহুত ম্যাটাৰ কৰে সেই কাৰণে বাচ্চাটাৰ লগতো হয় বা নিজৰ লগতো সেম থিং আমি যদি নিজকে কওঁ নাই মই একদম কনফিডেন্ট ফিল কৰা নাই মোৰ আজি ভাল লাগা নাই আজি মোক বেয়া দেখিছে নেকি বা এইবোৰ কথা যদি আমি ক'বলৈ আৰম্ভ কৰো automatically we start feeling it so feel কৰাৰ লগে লগে we start behaving in it so আমাৰ যোনটো behavior ABC affect behavior and consequence এটা system আছে what we feel আমি একে behave কৰিম same thing the consequence বা cognition to বা thinking to একে হ'ব so that matters আমি যি feel কৰো automatically our behavior also becomes that so it's very important that we feel good about ourselves হয় আজিকালি ধৰক হেতু কাৰণে এটা খুব বহুতে প্ৰেক্টিস কৰা দেখা যায় যে তেওঁলোকে নিজৰ বিষয় বা নিজৰ আশাবোৰৰ বিষয় পজিটিভলি তেওঁলোকে লিখা আৰম্ভ কৰে গতিকে হেতু এটা কয় যে ইউনিভাৰ্সে হয়তো হেতু কানেক্ট কৰিব যদি পজিটিভলি আমি লিখো তেনেকুৱা ধৰণৰ কথা বা ম্যানিফেষ্টেশনৰ কথা ইয়াৰ সৈতে কৰবাত না কৰবাত জড়িত হৈ আছে নেকি এটা ম্যানিফেষ্টেশন টু according to me it's a more popular term it's just like a fashion trend junto hoy to change hoy ase manifestation mane ki what you believe you will do it it's more like a confidence that you have simply writing down but not believing in it মই লিখি আছো I am confident কিন্তু মই জানো মই confident নহয় হেতু একো হলনি নকৰে you actually have to feel আমি জি ভাবু that has to actually be in us এটা more than that there is something called in positive psychology আমি এটা exercise এটা আছে it's called 3 good things exercise 3 good things exercise to কেনেকুৱা before going to bed সদায় ৰাতি শুৱাৰ আগতে আমাৰ দিনটোত আমাৰ লগত ভাল কাম জি হল আমি এখন নোট ডাউন কৰিব লাগে মানডে 1 2 3 ধৰক আজি মই কাবাক হেল্প কৰিলো বা আজি মই মোৰ একদম 20 বছৰ আগৰ বন্ধু এগৰাকীক লগ পালো কথা পাতিলো সো তেনেকে আমি লিস্ট কৰি কৰি গৈ থাকো all the good things that has happened with us so over the months কি হয় you can actually see amar logot iman positive bostu hoy ase but what are we doing we are anchoring ba ami khali negative bostu tu porthe focus kori asu so this 3 good things exercise actually is a practical way of understanding what is going right in us hey in a call generally in our positive psychology we call it www what went well juntu amar aji dintu amar ki bhal kotha hol we should keep a note on that and that is more practical than just writing down manifestations or just affirmations actually jibur kota hoy goy ase we need to keep a check on that am hekhini bostu olop man focus to amar mane change kori tale anibo lage হয় এইখিনতে আপুনি আৰু এটা কথা কৈছিল ধৰক যেতিয়া এগৰাকী মানে পিতৃমাতৃয়ে কয় যে সৰু এটা বাচ্চাক যে তই হয়তো বেয়াই বা তই এনেকুৱা বহুতে ওচৰ চুবুৰীয়া বা ফ্যামিলি মানুহও ক'ব পাৰে বা এগৰাকী টিচাৰ তেখেতসকলও কেতিয়াবা হয়তো ক'ব পাৰে তেনেকুৱা হৈ আহিছিল ধৰক আগতে আৰু তেতিয়া ল'ৰা ছোৱালীজনৰ মনত ধৰক সেই কনফিডেন্সটো তেওঁলোকৰ লো হৈ যাব গতিকে এই ক্ষেত্ৰত যেতিয়া মানে এগৰাকী পেৰেন্টছ হওক বা মানে ডাঙৰ ব্যক্তিসকলে কেনে ধৰণৰ সাৱধানতা মানে ধৰক তেওঁলোকে অৱলম্বন কৰিব লাগে বুলি আপুনি ভাবে এজন চাইল্ড ওয়ার্ক এতিয়া মই সব পেৰেন্টছৰে মেইন মোটিভটো ভালে মানে আমি ল'ৰা ছোৱালীক বেয়াকে ক'ব খুজু বা বেয়াকে উলাই সো দ্যাট দে কাম অন ট্র্যাক ভাল ভাবিয়ে কথাটো কোৱা হয় কিন্তু হে এফেক্ট কি হ'ব আমি নাজানো তই বান বেয়া কৰিছ পৰীক্ষাত এবাৰ ভাল কৰিব লাগিব ইমান বেয়া কৰিছ যে সেই কথাটোৱে ল'ৰা বা ছোৱালীজনে মনত ৰাখিলে কি মই বেয়া কৰিছো নেক্সট টাইম ভাল কৰিব লাগিব হেতু কথা ধ্যান নিদিবও পাৰে সো
as a parent বা as a guardian বা as a significant older person, we should be careful of what the child takes in. কি বিচাৰিছে বা কি ভাবে, এটা কিছুমান ল'ৰা ছোৱালী আছে কি পাত্তাই নিদিয়ে, for them গালি খালে it does not matter, কিন্তু কিছুমান ল'ৰা ছোৱালী আছে বহুত sensitive. So parents know their children the best. মানে পেৰেণ্টছৰ বাহিৰে মানে বা টিচাৰ এগৰাকীও ভালকৈ চিনি পায় ল'ৰা বা ছোৱালীজন ক্লাছত যেনেকৈ থাকে, দে ন' দেম ভেৰি ৱেল, কাক কি ক'ব লাগে. চ' ইট মেটাৰ্ছ এ লট কি কথা কয়, মানে একচুৱেলি ন'য়িং হোৱাট দ্য চাইল্ড মানে ৱান্টছ অৰ হোৱাট দ্য চাইল্ড ইজ এক্সপেক্টিং. ইয়াতে আৰু এটা মই কথা ক'ম, আজিকালি কি হৈছে, উই আৰ লেকিং ৰেজিলিয়েঞ্চ ল'ৰা ছোৱালীবোৰৰ ক্ষেত্ৰত. আগতে কি হয়, আমাৰ পেৰেণ্টছক আমি সুধিলেও পানিছমেণ্ট দিলেও গাত নালাগে, আজি মাৰ খালে বোলে একো নাই, আজি মুৰ্গা হ'ব দিলে একো নাই. Why? Because we were resilient. We know ki this is not forever. Etu ekhini homoy karone hai. Yar next moment to eko problem na. Everything will be fine. Kintu ajikali he resilience to okman kom. Olop teacher or gali khaleo. Ajikali gali khwa ba mane punishment dia, physical punishment. It's not there. Practice to nai. Bondo kori dise. Why? Because some do not take it very well. Kisuman bacha trauma ho jabo pare. They might fear going to school because of the fear of punishment. It's a good thing that punishment bondo korise ba সাংঘাতিক ধৰে গালি পাৰাটো বন্ধ কৰিছে. বাট ইয়াৰ আমাৰ অল্টাৰনেটিভ সলিউশ্যন কি? উই আৰ নট টিচিং আৱাৰ চিলড্ৰেন টু বি ৰেজিলিয়েণ্ট. আমি ঠিক আছে এটা যে বেয়া চিটুৱেশ্যন আহিব, বেয়া চিটুৱেশ্যনটোৰ পৰা কেনেকৈ আমি উদ্ধাৰ কৰিম নিজকে, সেইটো আমি নিশিকাওঁ. চ' কি হয়, এজ টাইম পাছেছ সেই ফিয়াৰটো মানে ইট গ'জ ডিপাৰ এণ্ড ডিপাৰ. চ' দ্য চাইল্ড মাইট নট বি এবল টু ফেচ দ্য ৰিয়েল ৱৰ্ল্ড. মানে সদায়তো এটা ছিকিউৰ এনভাইৰমেণ্টত নাথাকে. ক্লাছ 10, 12 বা ডিগ্ৰী পাছ কৰাৰ পিছত চাকৰিৰ ক্ষেত্ৰত ওলাই যাব, কিন্তু তেতিয়া যে নট এভৰি ওৱান ইজ ভেৰি কনচিডাৰেট বা চব যে চেঞ্চিটিভ নহয়, সেইটো একচেপ্ট কৰা টান হৈ যায়. ৱাই? বিকজ উই আৰ নট ৰেজিলিয়েণ্ট. আৰু এই ৰেজিলিয়েঞ্চ ট্ৰেইনিংটো সৰুৰ পৰাই দিব লাগে. ইন পজিটিভ চাইকলজি উই হেভ মানে এটা ছেটিং আছে ন'ন এজ পজিটিভ এডুকেশ্যন. এইটো এপ্লিকেশ্যন ৱেৰ উই টিচ য়াংগাৰ চিলড্ৰেন টু বি মোৰ মানে একচেপ্টিং টু দেয়াৰ ফ্লজ, বাট অলছ' লিভিং উইথ ইট এণ্ড একচেপ্টিং ইট মানে হ্যাপিলি. একো প্ৰব্লেম নাই, ঠিক আছে, আই এম বেড ইন দিছ বাট আই হেভ আদাৰ গুড কোৱালিটিজ এজ ৱেল. চ' সেইখিনি ট্ৰেইনিং পজিটিভ এডুকেশ্যন বুলি কওঁ. বহুতো আছে এক্সাৰচাইজ তাতে. চ' দেট ইজ দেট পজিটিভ এডুকেশ্যন টক্স এবাউট ৰেজিলিয়েঞ্চ, দেট হাউ উই বিল্ড মোৰ ৰেজিলিয়েণ্ট চিলড্ৰেন এট এ য়াং এজ. সৰুৰ পৰা সেই ট্ৰেইনিংটো ঘৰতো হওক বা বাহিৰতে হওক, সেইটো ইম্পৰ্টেণ্ট. বিকজ আল্টিমেটলি you have to face the real world and the real world is not very comfortable. So that matters. এইখিনিতে ধৰক আমাৰ যিসকল বয়োজ্যেষ্ঠ তেওঁলোকে কয় যে আগতে ধৰক ছেকনিৰ আগত বিদ্যা বুলি যিটো কথা আছিল, আগতে হয়তো সেয়া মানে পানিছমেণ্ট দিব পাৰিছিল আৰু হয়তো সেই ব্যক্তিকেইজনে পাছত গৈ সেই আপুনি যিটো কথা ক'লে ৰিয়েল ৱৰ্ল্ডৰ সৈতে যেতিয়া তেওঁ ফেচ কৰিছে, সেইটো বস্তু একচেপ্ট কৰিব পৰা তেওঁ হৈ গৈছে তেনেকুৱা. আৰু আজিকালি সেইটো এটা খুব মানে ডিফাৰেঞ্চ এটা আছে. সেইটো ভাল বুলি ক'ব বিচাৰে নে আপুনি? ধৰক সেইটোৱে মই মানে যেনেকৈ ক'লো, আমি ঠিক আছে পানিছমেণ্ট বন্ধ কৰিছোঁ, মানে উই আৰ মানে সেই বস্তুটো নাই, উই আৰ ব্ৰিঙিং আপ চিলড্ৰেন এ ভেৰি কেয়াৰফুল এনভাইৰনমেণ্ট, কিন্তু আমি সেই তাৰ অল্টাৰনেটিভটো দিয়া নাই, আমি ৰেজিলিয়েণ্ট ট্ৰেইনিংটো দিয়া নাই, খালি আমি পানিছমেণ্টে বন্ধ কৰিছোঁ তাক. কিন্তু তাৰ বিনিময়ত আমি কি, হোৱাট ইজ দ্য আদাৰ ৱে? চ' সেই ৰেজিলিয়েঞ্চ ট্ৰেইনিংটো বহুত ইম্পৰ্টেণ্ট. সেইটো কিদৰে ধৰক পেৰেণ্টছে এতিয়া ধৰক when আমি ৰেজিলিয়েঞ্চ বুলি ক'ব গ'লে আমাৰ যিহেতু যিকোনো এটা মানে আনটুৱাৰ্ড চিটুৱেশ্যন বা যিকোনো আমাৰ এটা এনেকুৱা চিটুৱেশ্যন য'ত আমি ফেচ কৰিব পৰা নাই, বাট আমি ফেচ কৰিব লাগিবই, কিন্তু আমাৰ সেই ট্ৰেইনিংটো নাই কেনেকৈ হাউ টু হেণ্ডেল ইট. চ' ঘৰতো ধৰক ছাপৰ্ট ছিষ্টেমটো থাকিব লাগিব. ফৰ এক্সাম্পল লেটছ চে এজন ল'ৰা বা ছোৱালী মেট্ৰিকত ফেইল কৰিলে, ঠিক আছে, মেট্ৰিকত ফেইল কৰিলে ইটছ নট দ্য এণ্ড অফ দ্য ৱৰ্ল্ড, মানে গোটেই দুনিয়াখন শেষ, সেনেকুৱা কথাটো নহয়. আদাৰ অল্টাৰনেটিভছ আৰ দেৰ. ঠিক আছে, এই বছৰ মেট্ৰিকত মই বেয়া নম্বৰ পাইছোঁ, মই ফেইল কৰিলোঁ, নেক্সট ইয়াৰ মই আৰু কেনেকৈ ভাল কৰিম, সেই ট্ৰেইনিংটো বা সেই ছাপৰ্টটো ঘৰৰ পৰা আহিব লাগিব. ঠিক আছে, গালি পাৰিলে কিবা কৰিলে ঠিক আছে, আফটাৰ পইণ্ট অফ টাইম কি হয়, ইফ দ্য চাইল্ড কেন নট টেক ইট, আমি জানো দে উইল টেক দ্য লাইফ ইন দেয়াৰ অ'ন হেণ্ডছ. চ' এইবোৰ হৈ যাব পাৰে. চ' সেই ছাপৰ্ট, ফেমিলি ছাপৰ্ট ফৰ ৰেজিলিয়েঞ্চ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট, বা ইভেন ছাপৰ্ট ফ্ৰম দ্য টিচাৰ্ছ অৰ ফৰ দ্য ছ'চাইটি. এই ছাপৰ্ট ছিষ্টেম ইজ ওৱান ভেৰি ক্ৰুচিয়েল এছপেক্ট, বহুত এটা গুৰুত্বপূৰ্ণ বিষয়. আমি যদি ৰেজিলিয়েণ্ট হ'ব বিচাৰোঁ তেতিয়া সেই ফেমিলি ছাপৰ্ট বা আমাৰ ছ'চাইটেল ছাপৰ্ট বা একাডেমিক ছাপৰ্ট সেইটো বহুত দৰকাৰী. হয়, আৰু বৰ্তমান সময়ত মই যদি কওঁ ধৰক আপোনাক যিহেতু ছ'চিয়েল মিডিয়াৰ কথা মই সুধিছোঁ, এতিয়া
প্ৰত্যেকটো বস্তুৰে ভাল বেয়া দুইটাই থাকে আমি বহুখিনি বস্তু ধৰক সোশ্যাল মিডিয়াত এনেকুৱা দেখো যেটো হয়তো ৰিয়েল নহয় কিন্তু আমি ভাবিলো যে হেয়া ৰিয়েল হয় আৰু আমাৰ হুচৰত সেই বস্তুটো নাই বা তেনেকুৱা ধৰণৰ ইনসিকিউৰিটি ফিলিংস ধৰক তেনেকুৱা ধৰণৰ হয়তো আহিব পাৰে আৰু বহুতো নেগেটিভ বস্তু আমি হয়তো দেখা পাই থাকো যেটো আমি নজনাকে হয়তো বহুত নেগেটিভিটি আমাৰ হয়তো মনলে বা তেনেকুৱা ধৰণৰ আহে গতিকে সেই সময়ত আমি কি দৰে এনেকুৱা এটা পৰিস্থিতিত ধৰক নিজকে পজিটিভ কৰি ৰাখিব পাৰো আমাৰ এনवायरमेंटৰ লগতে নিজকে হয় এটা ধৰক এটা সোশ্যাল মিডিয়াটো এনেকুৱা এটা বস্তু ইটস ভেৰি এডিক্টিভ আমি এবাৰ চালে মানে 5 মিনিট কোন গল ধৰব নোৱাৰো 10 মিনিট কোন গল ধৰব নোৱাৰো বাৰে বাৰে মানে ইট ইজ সো ক্যাচি মানে আমাক বেলেগ উপায় নোহোৱা কৰি দিয়ে সো কি হয় whenever we are on the screen ফোন দিজে চাই আছো ফিজিক্যাল প্ৰবলেমস তো আছে ধৰক এতিয়া মানে আমি এক্সারসাইজ কমি যায় যোনটো মানে আমি ধৰক কিবা এটা চাই আছো ফোনটো আনি মানে পানী গ্লাস খাব খুইছো কিন্তু আমি ফোনত ইমান ব্যস্ত কি পানী গ্লাস আমি খাব না যাম এটো চাই লওঁ ইয়াৰ পিছত খাম সো ফিজিক্যাল এসপেক্টটো আছে অফ ইউ নো মোবাইল ফোন বা সোশ্যাল মিডিয়া যোনটো এডিকশন হয় বাট অ্যাপার্ট ফ্রম দ্যাট মেন্টাল হেলথটো বহুত ম্যাটার কৰে এটা যোনটো আপনি কল অ্যাবাউট ইনসিকিউরিটি about comparison আমি নিজকে তুলনা কৰিম এই গৰাকী মানুহৰ দেখোন লাইফটো ইমান ভাল হৈ আছে মোৰ দেখোন একোৱে হোৱা নাই ইমান ভাল ভাল ফটো পোস্ট কৰিছে ইনষ্টাগ্ৰামত her life is so good and I am doing nothing so he comparison to ahar lage lage মানে you feel that life is not worth living so he comparison to actually june I forgot the name egoraki bahut famous personality ejone koisile ki junbur photo post kore it's not real ta nije koisile mon namtu pahorlu actually it's not real because তেওঁলোকে বেস্ট ফটোটো হে দিব হয় আমি সোশ্যাল মিডিয়াত কি দিও আমাৰ বেস্ট মোমেন্ট 10 খন ফটো ভিতৰত যোনখন বেস্ট আমি হেখনে দিম হে 10 খন যে বেয়া হৈছে দ্যাট নো ওয়ান সিজ রাইট সো এই নতুন প্ৰজন্মই এটো জানা উচিত কে কি দ্যাট there are 10 bad photographs to get that one single good one and that single good one is not the reality হেতু যে হসা কথা নহয় এটো জানা বহুত দৰকাৰী and মই মানে I think that নতুন প্ৰজন্মই এটো কথা জানেও they also understand ki social media is not reality but still they cannot go away from it hey juntu eta cycleot humai goise tar pra aturi ahibo noare and not that sobeo enko nohoy kintu kisuman yar majotu ase who can very well balance নিজৰ সোশ্যাল মিডিয়া বা নিজৰ ফ্যামিলি লাইফ বা নিজৰ ফ্ৰেন্ডছৰ লগত হেতু ভাল ব্যালেন্স কৰিব পাৰে দ্যাট अगेन ইজ আ পাৰ্সোনালিটি ট্ৰেট সবৰে বেলেগ বেলেগ ট্ৰেটস থাকে কিছুমানে মাল্টিটাস্ক কৰিব পাৰে কিছুমানে মাল্টিটাস্ক কৰিব নোৱাৰে এজন মানুহ এটা বিষয়ে পঢ়ি থাকিব কিন্তু ইজন মানুহে আকৌ মাল্টিপল বস্তু একেলগে ব্যালেন্স কৰিব পাৰে হেতু अगेन ইজ আ পাৰ্সোনালিটি ট্ৰেট সো হে সোশ্যাল মিডিয়া এডিকশন টু কিছুমানে একদম তাৰ ভিতৰত সোমাই যাব কিন্তু কিছুমানে আকৌ এটো ভালকে ব্যালেন্স কৰি লব পাৰে আৰু সোশ্যাল মিডিয়া এনেকুৱা নহয় কি everything is bad it's not that there are also good things that social media teaches us there are so many enko dhorok stories about people who have done very well very good about themselves resilience juntu ma koi aso ekdom hanghatik beya situation opra ahiu nijor life to track on ani dise so these things ami keneke gom paiso only because of social media so social media pora he bhal kotha khini lobo parao eta মানে সবৰে এটা ক্যাপাসিটি থাকে সো হেখিনি মানে হে ব্যালেন্সটো থাকা উচিত হয় আৰু বৰ্তমান সময়ত যদি মই মেতিয়া ইয়াৰ লগতে জড়িত হল ধৰক ফিজিক্যাল হেলথৰ কথা আপুনি যেটো ক'লে ফিজিক্যাল হেলথ আৰু মেন্টাল হেলথৰ কথা দুইটা মানে কিবা মাজত লিংক আছে নেকি ধৰক একদম অ্যাবসলিউটলি ফৰ এক্সাম্পল ধৰক আপুনি হেৰিত দুদিন মান ঘৰৰ পৰা ওলোৱা নাই মানুহজন লগ ধৰা নাই বিছনাতে পৰি আছে টিভি চাই আছে আফটাৰ পইণ্ট অফ টাইম আপুনি অটোমেটিকলি ফিল কৰিব গাটো ভাল লাগা নাই বিকজ আমাৰ ফিজিক্যাল মুভমেন্ট হোৱা নাই ফিজিক্যাল মুভমেন্ট ইজ ভেৰি ইম্পৰ্টেন্ট বিকজ আমাৰ ব্লাড সাৰ্কুলেশনৰ এটা মুভমেন্ট থাকে আমাৰ হিউম্যান বডিজ আৰ মেড টু ওয়ার্ক হার্ড মানে এনেকুৱা নহয় কি আৰাম কৰি থাকিব হেনেকুৱা নহয় এটা ফিজিক্যাল যোনটো আমাৰ স্ট্ৰাকচাৰ বডি সাৰ্কুলেশন ব্লাড সাৰ্কুলেশন গুড এমাউন্ট অফ ওয়াটাৰ এইবোৰ সব ইম্পৰ্টেন্ট for it to function properly metabolic system eta thake eta dhorak apuni eku kam kora nai bohi ase bahut homoy after a point of time you will start feeling bad gatu bhal laga nai kiba laga nai then ki hoy again it will affect your mental health ki mur kyo mon tu beya lagise mu ulai jabo mon joa nai kiba dekhun aji botor tu he beya so what happens ami he negative kotha bur automatically pick out koru and this is known as ANT automatic negative thinking he automatic negative thinking bur keneke ahe because our surroundings are supporting it he surround মানে ধৰক আপুনি বাহিৰলৈ যোৱা নাই
So you think that everything is gloomy, ekku bhal hua nai, moi ghorote bohi asu, ekku bhal laga nai. So automatically he negative bostubur we start attracting that. But as soon as apni dhorok physical movement korile, olop homoy khus kahile, olop jump korile, then what happens? Automatically there's an energy in your body. So he energy to change hoar lage lage things start feeling good. Again in positive psychology moi aru ta kotha kobole bisaru, tate we focus a lot on sunlight. Mane in fact positive education edu kotha koise ki classes should be held outside in the sunlight. Roomor sariu fale mane sarita wallor majot nokori bahirot class koribo lage, because nature has a very very strong impact, good impact on our bodies. As well as our mind. Aru eta kotha ase bird watching, mane sorai tu even eta research paper to ulaise that ami sorai burok jodi observe kori thaku, it gives us a feeling of happiness, it gives us a feeling of stress free life. So hey, bird watching is a very very important exercise that we can do. আসলতে এতিয়া ধৰক প্ৰায়বিলাক এতিয়া নৱপ্ৰজন্মৰ মাজৰ কথাই কৈছো, ধৰক মেন্টাল হেলথ ইস্যু বাহি অহা প্ৰায় দেখা গৈছে, বহুত দিনক দিনে ধৰক বাহি আহিছে। এই ক্ষেত্ৰত আপুনি যেটো ক'লে বহুতে এতিয়া ধৰক দেখা যায় যে তেওঁলোকে হে আন্ধাৰ ৰুম এটাত থাকি ভাল পায়, তেওঁলোকে কম্পিউটাৰ ফোনতে ব্যস্ত হৈ থাকে, ৰুমৰ ভিতৰতে সোমাই থাকে, বা সেই আপুনি যেটো ক'লে নেচাৰৰ সৈতে সম্পৰ্কটো হয়তো কোনোবাখিনি নহয় কোনোবাখিনি তেওঁলোকৰ কম হয়, তেওঁলোকে সেই মানে ধৰক এটা আৰ্টিফিশিয়াল লাইটৰ তলত বা অন্ধকাৰত থাকি বেছি ভাল পায়, ডাৰ্কনেছটো বেছি ভাল পোৱা হয় যেন মোৰ অনুভৱ হয় ধৰক। তো এইটোৱে ধৰক তেওঁলোকৰ এটা ৰিজন হ'ব পাৰে নেকি ধৰক মেন্টাল হেলথত প্ৰভাৱ পেলাই আহিছে? হ'ব পাৰে দে। ইন সাইকোপ্যাথলজি there is a মানে মেন্টাল হেলথ ডিসঅর্ডার বা আমি এটা মানসিক বিকাৰ সিজনাল এফেক্টিভ ডিসঅর্ডার বুলি কয়, SAD। SAD টো কি হৈছে, সানলাইটৰ যেতিয়া কমি হয় তেতিয়া মানুহৰ মুড চেঞ্জ হৈ যায়। সো উই ফিল মোর স্যাড যেতিয়া আমি সানলাইট দেখা নাপাওঁ। এটা ধৰক 5 দিন মান বৰষুণ দি আছে, অটোমেটিকলি আমাৰ কি হ'ব, গাটো ভাল নালাগা হয়, মনটো ভাল নালাগা হয়, আমি বাহিৰত যাব পৰা নাই। সানলাইটৰ বহুত এটা ইম্পৰ্টেণ্ট ৰোল আছে বা প্ৰভাৱটো বহুত বেছি। সো এতিয়া ধৰক এজন ল'ৰা বা ছোৱালী ৰুমৰ পৰা ওলোৱা নাই, আন্ধাৰ হেৰিত আছে, লাইটটো মানে পোহৰ, মানে হোৱাট হেপেন্স, ইট গিভছ ইউ আ ফিলিং অফ এই ফ্ৰেছনেছ নাথাকে, ইউ ফিল ভেৰি ডাল, ইউ ফিল ভেৰি ল'। সো সেই লাইটিঙৰটোও বহুত মেটাৰ কৰে। এতিয়া মোৰ স্পেচিয়েলাইজেশ্যন মই যিহেতু ক'লো পজিটিভ সাইকলজি, বা তাৰ আগতে মই অৰ্গেনাইজেশ্যনেল বিহেভিয়াৰ ৱাজ মাই কোৰ এৰিয়া। তাৰপিছত মই শিফ্ট কৰিলোঁ পজিটিভ সাইকলজি, পজিটিভ অৰ্গেনাইজেশ্যনেল বিহেভিয়াৰ। হা, চ' অৰ্গেনাইজেশ্যনেল বিহেভিয়াৰত আমাৰ কনচেপ্ট আছে দেট লাইটিং মেটাৰ্ছ এ লট। আপোনাৰ ধৰক পাৰফৰ্মেঞ্চ ইনক্ৰিজ কৰিব লাগে, ভাল পাৰফৰ্ম কৰিব লাগে, লাইটিঙৰ লগত বহুত মেটাৰ কৰে। য়েল্ল' লাইট, হোৱাইট লাইট, এইবোৰ লাইটৰ লগত বহুত কথা আছে। চিমিলাৰলি এজন ছাত্ৰৰ কাৰণেও যোনটো মানে লাইটত পঢ়ি আছে, দেট মেটাৰ্ছ এ লট। চ' ইট হেজ আ ভেৰি ষ্ট্ৰং কানেকশ্যন উইথ ইয়ৰ মুড। আমাৰ মুডৰ লগত লাইটৰ কানেকশ্যনটো বহুত মানে কি বুলি কওঁ, ইটছ ভেৰি ষ্ট্ৰং। চ' সেইকাৰণে আন্ধাৰ জেগাত বা চামথিং উইচ ইজ নট ফ্ৰেছ, ইট হেজ এ ডিৰেক্ট ইম্পেক্ট অন ইয়ৰ মেণ্টেল হেল্থ। ফিজিকেল হেল্থতো আছেই, অলছ' অন ইয়ৰ মেণ্টেল হেল্থ। হয়, বৰ্তমান সময়ত আপুনি কি ক'ব, ধৰক আপুনি যিহেতু এই বিষয়টোৰ সৈতে জড়িত হৈ আছে আৰু আপুনি ইমান দিনৰ ধৰক অধ্যয়নো কৰি আহিছে, গতিকে আগৰ তুলনাত এতিয়া বৰ্তমান সময়ত সেই মেণ্টেল হেল্থ ইস্যুবিলাক দিনক দিনে ধৰক বাঢ়ি অহা আপুনি দেখা পাইছে নেকি? আৰু যদি বাঢ়ি আহিছে তাৰ ৰিজনটো কি বুলি ক'ব আপুনি? এটা ভাল কথা, দেট পিপল আৰ মোৰ অৱেৰ। আজিকালি চব মানুহ জানে মেণ্টেল হেল্থটো কি বস্তু, ইয়াক কিয় আমি অলপ বেছি গুৰুত্ব দিব লাগে, সেইখিনি কথা, সেই আৱেৰনেছখিনি আহিছে, এণ্ড দেটছ এ ভেৰি গুড থিং। আগতেতো মানুহে নকৈছিলে মন বেয়া লাগিলে, মন বেয়া লাগিছে, দে উইল নট গ' টু আ সাইকাইট্ৰিষ্ট, দে উইল নট গ' টু আ ক্লিনিকেল সাইকলজিষ্ট। তাহাঁতি নাযায়। ফিজিকেল প্ৰব্লেম আছে বুলি ডক্টৰ এজন তাত যাব, ফিজিকেল মানে প্ৰেক্টিচনাৰ বা যোনজন ফিজিচিয়ান তাহাঁতৰ তাত যাব, বাট মেণ্টেল হেল্থ যোনটো বিশেষজ্ঞ, মানসিক ৰোগৰ যোনটো বিশেষজ্ঞ, তাহাঁতৰ ওচৰলৈ নাযায়। কিন্তু আজিকালি এইটো প্ৰেক্টিচটো ভাল, মানে দে একচুৱেলি এপ্ৰ'চ মেণ্টেল হেল্থ প্ৰফেচনেল, উইচ ইজ এ গুড থিং। সেইকাৰণে আমি গম পাওঁ কি ষ্টেটিষ্টিক্সটো বাঢ়িছে। Why? Because we are starting to go to mental health professional. আগতে নগৈছিলে, সেইকাৰণে লাগে কি মেণ্টেল হেল্থ প্ৰব্লেম নাই। কিন্তু আগতে হয়তো আছিল প্ৰব্লেম, কিন্তু নগৈছিলে। আৰু যোনজন ফিজিচিয়ান বা মেণ্টেল হেল্থ ডক্টৰ নহয়, মানে এনেই ডক্টৰ তাত গৈছিলে, দে মাইট প্ৰেছক্ৰাইব মেডিকেশ্যনছ, কিন্তু আচল ৰিজনটো কি বা ক'ৰ পৰা আহিছে, কি আৰু ইম্প্ৰুভ কৰিব পাৰে, সেইখিনি কথা হয়তো নকৈছিলে, খালি মেডিচিন খাই পেলাই বন্ধ কৰি ৰাখিছিলে। সেই মেণ্টেল হেল্থ ইস্যু যে হ'ব পাৰে সেইটো কথা ডিছকাশ্যন নহৈছিলে। বাট নাও ইভেন মই ষ্টুডেণ্টছ পাওঁ হু আৰ হেপিলি দে উইল একচেপ্ট কি তাহাঁতৰ প্ৰব্লেম আছে, এণ্ড দে আৰ ৰেডি টু গ' টু মেণ্টেল হেল্থ প্ৰফেচনেল, উইচ ইজ এ গুড থিং। এইটো চেঞ্জ এটা, ইটছ এ ভেৰি ইম্পৰ্টেণ্ট চেঞ্জ, এণ্ড
যেতিয়ালৈকে আমি একচেপ্ট নকৰোঁ কি মেণ্টেল হেল্থ প্ৰব্লেম হ'ব পাৰে তেতিয়ালৈ চেঞ্জ ইজ নট গোইং টু হেপেন we have to accept that mental health is a real issue. It's a genuine issue. I mean, to accept kar lage treatment will follow, diagnosis will follow, and things will be, it'll be fine. It'll come on track. Jane ke physical problem eta thik hobo pare. Similarly, mental health problems can also be fine. Eku difference man tate nai ki mental health disorder ta hoise ba mental health issue ta hoise etu aru thik nohoy. It's not like that. Following up proper diagnosis, proper treatment, and people can have a normal life even with a mental health disorder. Jeneka ami diabetes thakile normal thakibo paro, same thing with a mental health disorder as well. আৰু বৰ্তমান সময়ত দেখা যায় যে প্ৰত্যেক মানে প্ৰায়ভাগ ব্যক্তিৰে হয়তো কিবা নহয় কিবা তেওঁলোকৰ সমস্যা থাকে আৰু আমি যি আপুনি ক'লে ধৰক বলিউডৰ আমি তাৰকাসকলৰ কথাই যদি কওঁ তেওঁলোকে ওপেনলি একচেপ্ট কৰে বস্তুবিলাক আৰু আগতে সেই লাষ্টটো আছিলে যে কিবা হয়তো মানে ভাবে যে এইটো এনেকুৱা ধৰণৰ সমস্যা হৈছে মানে কিবা এটা মানে পাগল বুলি বা এনেকুৱা ধৰণৰ কথা ৱৰ্ড ইউজ কৰি দিয়ে কিন্তু আজিকালি মানুহবিলাক কনসিয়াস হৈছে ধৰক এই ক্ষেত্ৰত আৰু তেওঁলোকে যায় গতিকে এই আপুনি যেটো কৈছে আগতেও আছিল এতিয়াও আছে বৰ্তমান সময়ৰ কি সমস্যাবিলাক কেনেকুৱা বুলি ভাবে আপুনি মই মোৰ ধৰক ষ্টুডেন্টছৰ যোনখিনি আহে ৰিলেশনশ্বিপ ইস্যুজ ভেৰি ইম্পৰ্টেন্ট এণ্ড নিজৰ সেলফ এষ্টিম যোনটো আমি নিজৰ কি বুলি কম ইস্যুজ ৰিলেটেড টু সেলফ সেইখিনি বহুত কমন দ্যাট নিজকে আমি ভাবো কি আমি লো মোৰ লগত এনেকুৱা হৈ আছে মেবি আই এম নট গুড এনাফ এইখিনি কথা বহুত এতিয়া মানে বেছিকে ষ্টুডেন্টছৰ লগত বেছিকে ৰিলেশনশ্বিপ আহে ফ্যামিলি ইস্যুজ তো আছে ইটস অলৱেজ বিন দেয়াৰ কিন্তু এতিয়া মই যোনটো দেখিছো ইটস মোৰ এবাউট সেলফ যোনটো ডায়াগনোসিস কৰে বা সেলফ ইস্যুজ যোনবোৰ থাকে দ্যাট ইজ মোৰ কমন এতিয়া ধৰক কুড বি এই যোনটো কম্পেৰিজনৰ কাৰণে আহে এটা we have a concept called body shaming he body নিজৰ body structure লৈ skin color লৈ why because again I think it's the social media jun mane social media dekhar lage lage amar comparison ta ahi jay but again like I said social media to bahut there are stories about resilient people even though with everything going wrong they are still doing good so hekhini kotha ase mane etia students are mostly it is related academics ba family to thakiboy for it's a student problem but ajikali self loy issue eta ahise হয় আৰু এই ক্ষেত্ৰত তেওঁলোকে কৰা কমন মিস্টেক বুলি যদি মই সুধো কেনেকুৱা ধৰণৰ তেওঁলোকে মিস্টেক কৰা আপোনাৰ দেখা যায় যেটোৱে হয়তো আৰু তেওঁলোকৰ মেন্টাল হেলথক বেয়া পথত লৈ যায় এটা মিস্টেক বুলি ক'বলৈ গলে কি হয় আসলতে they are not aware মানে এটো অজানিতে হোৱাটা মানে প্ৰবলেম হৈ যায় they know what the truth is কিন্তু accept কৰিব নোৱাৰে in আজিকালি মানে মই যদি ক'ব যাওঁ acceptance is very important যদি আমি accept কৰি লওঁ that things are not equal for everybody তেতিয়া most of the things but most of the problems will degree to কমি যাব এটা ধৰক কোনবা এজনী মানে ছোৱালীয়ে কিবা এটা পোষ্ট দেখিলে কি that এই গৰাকী ছোৱালী ইয়াতে ফুৰিব গৈছে ইয়াতে খাব গৈছে তাইৰো হয়তো মন যাব পাৰে but she is not মানে হে পজিশন টু নাই কি কৰিব পাৰে যদি একচেপ্ট কৰিলে মোৰ এইটো পজিশন নাই then there is no problem কিন্তু একচেপ্টেন্স নাহে মইও কৰিব খুজিছো মই কিয় পাৰা নাই but actual reality to আছে কি মোৰ এটা হে capacity to নাই so acceptance is very very important he most of the times he acceptance to nai manohor he acceptance jeti ahi jay swikar korilo ki na etu mur problem ase I will work on it tete thik hoy jabo ba I can do things on my own he jeti ami swikar koribole arambho korim things will mane decline it will be on the better track আৰু এই ক্ষেত্ৰত ধৰক ওভাৰথিংকিং বা সেলফ ডাউট যেটো আপুনি কৰে হিয়া খুব বেছি দেখা যায় প্ৰত্যেকজন ব্যক্তিৰ ক্ষেত্ৰতে খুব বেছি ওভাৰথিংক কৰা দেখা যায় এতিয়া কিবা এটা সৰু এটা সমস্যাকে আমি হয়তো ভাবি আৰু ডাঙৰ কৰি দিও তেনেকুৱা হয় ওভাৰথিংকিং তো আছে এতিয়া ওভাৰথিংকিং বুলি ক'লে again আমি কিয় ওভাৰথিংক কৰো because we want to be right মই কাৰেক্ট হ'বই লাগিব সেই কাৰণে মই সব যিমান মোৰ মেন্টাল হেলথৰ বা মেন্টাল ফ্যাকাল্টি যিমান মোৰ ৰিসোৰ্স আছে মই সব লগাই দিম এটো ভাবিম হেটো ভাবিম ইখিনিও কৰিম হেখিনিও কৰিম যিমান মোৰ ৰিসোৰ্স আছে সব লগাই পেলাই মই ভাবিব লাগিব কি নাই মই কাৰেক্ট হ'বই লাগিব that quest that আমি সদায় কাৰেক্ট হ'বই লাগিব সেই কাৰণে ওভাৰথিংকিং বেছি হয় এটা ধৰক কিবা assumption কিবা এনেকুৱা এটা হৈছে ধৰক কোনোবাই ফোন কৰা নাই and you are thinking ki kyo phone korna hai mukh sage beai pale niki moi ki korilu so mane ki hoy everything will fall in a cycle kintu just accepting that manjonar sage phone to kod bagot ase ba phone sage charge nai so hekhini kotha ami accept korbo naru so ami basically correct hobo goike that I am going to be correct moi juntu bhabisil hetu kotha hosai
সেই কাৰণে আমি overthink কৰি থাকো and we are trying to link everything যি মনত আছে সব লিংক কৰি পেলাই we want to be true to ourselves or we want to be seen as someone who was always correct so সেই কাৰণে এই overthinking to বেছি বাঢ়ি যায় এনেকুৱা কিবা প্ৰেক্টিস আছে নেকি যেটো ধৰক কৰিলে এই overthinking বা তেনেকুৱা ধৰণৰ অন্য সমস্যা ধৰক self doubt আপুনি যেটো কৰে তেনেকুৱা বিলাকৰ পৰা মানে নিজকে ধৰক হে কৰি ৰাখিব পাৰি এইবিলাক বস্তু যাতে বেছি প্ৰাধান্য নাপায় এটা self doubt overthinking এবোৰ কি হয় it has become a habit and habit to unhabit কৰিবলে হলে again relearning unlearning process বহুত থাকে এতিয়া ধৰক overthinking কৰি আছো আমি মানে এনেকুৱা স্টেটমেন্টস আমি শুনা পাওঁ এনেকুৱা মোৰ লগত সদায় হয় সদায় ওয়ার্ডটো কিন্তু আমি যদি হসাকে হুদু সদায় মানে কিমান 10 times 5 times 3 times 2 times the person might say নাই দুবাৰ মানে হৈছে তো how does it equal to সদায় 10 বাৰ তো হোৱা নাই out of 10 times কেইবাৰ এনেকুৱা হৈছে কলে কি দুবাৰে হৈছে সো সদায় কেনেকে হল so trying to see things logically যোনটো কথা হসা বা এই লেবেল যোনটো সদায় হয় মোৰ লগতে এনেকুৱাই হয় so হেইবোৰ কথা আমি কোন ব্ৰেক কৰিব লাগিব that cycle has to be broken এটা ধৰক কোনবা এজন মানুহে নিজৰ ওপৰত কাম কৰিব খুজিছে they want to work on them their own selves so they can maintain a journal journal writing যেতিয়া মানে কথাবোৰ লিখে বা অবজেক্টিভলি যেতিয়া দেখা পায় then it becomes very clear এটা আমাৰ মূৰত কিবা এটা চলি আছে ধৰক কিন্তু আমি যেতিয়া পেন এন্ড পেপাৰ লৈ প্লে লিখা আৰম্ভ কৰো কথাটো ক্লিয়াৰ হৈ যায় হয় হেইটো বহুত ম্যাটাৰ কৰে so trying to see things as they are and that can only come when we write it down হয় আৰু আপুনি যেটো কলে ধৰক আমি যেটা ভাবি থাকো বহুত ক্লিয়াৰিটি হয়তো আমি নাপাও কিন্তু লিখাৰ লগে লগে ক্লাৰিটি টো আহি যায় মানে ইটস এক্সাক্ট ওয়ার্ড টো আমি ইউজ কৰিম তেতিয়া মনত ধৰে ভাবি আছো মই মোৰ ভয় লাগিছে মোৰ কিবা হিংসা লাগিছে মোৰ কি লাগিছে কিন্তু যেতিয়া আমি লিখিব আৰম্ভ কৰিম হে এক্সাক্ট ওয়ার্ড টো আমি পেন ডাউন কৰো so then we know what is actually happening আগতে সাইকোলজিত মানে একদম ক্লাসিক্যাল সাইকোলজিত আমি স্টাডি কৰিছিলো there was something called introspection method বুলি কয় where we go deep inside and we write কি হৈ আছে and হে লিখাৰ লগে লগে actual picture to আহি পৰে and that is very very important so আজিকালি হিটো প্ৰ্যাকটিস আকৌ আহিছে in journaling where people are writing down লিখে and that's a good thing লিখাটো ভাল লিখিব লাগে but they should be true to themselves হেটো বহুত ম্যাটাৰ কৰে এতিয়া এনি উল্টা পাল্টা মিছামিছি কথা কৈ লিখি লাভ নাই you have to write what you actually feel hate being true to yourself ejon manhor logot honest hobo lage that is to your own self that is most important honesty to hoboy sobor log honest hoboy lage but being true to your own self that is the prime responsibility hoy aru etu hoyto ajikali dinot olop dekha jay je ami anoktu dhorok potoke kisumane bahut মানে মিছামাতি দিয়ে কিন্তু নিজকে ফাকিৰি থকা হয় বহু ক্ষেত্ৰত নিজকে হয়তো মিছা কৈ থকা হয় হেইটোৱে তো কি হয় তেতিয়া যে নিজকে মিছা কথা কৈ থাকো আমি আসলতে আমি কিবা বেলেগ কিন্তু আমি কৈ আছো কিবা বেলেগ সো কি হয় there is a gap we want to be something but we are actually something হে গ্যাপ টুৰ মাজতে হে মানে মানসিক বিকাৰবোৰ আহি যাব পাৰে হয় we want to become ideal self and real self বুলি আমি কওঁ আমি আসলতে এনেকুৱা কিন্তু আমি আইডিয়ালি এটো হ'ব বিচাৰিছো and হে আইডিয়াল self টুৰ মানে পিছত দৌৰি থাকুতে নিজৰ আসল self টু হেৰাই যায় so hetu matter kore knowing your own self it matters a lot হয় আৰু এটা বস্তু খুব ধৰক আমি দেখিবলৈ পাই থাকো লোনলিনেস শব্দটো খুব ধৰক ইউজ কৰা হয় আৰু প্ৰায়বিলাক ব্যক্তিয়ে কয় যে তেওঁলোকে হয়তো সেই কেতিয়াবা জীৱনত সেই লোনলিনেস ফেজটো তেওঁলোকে পায় বা সেই সময়টোতে বহুতে মানে নিজক হেৰুৱাই পেলায় তেনেকুৱা ধৰণৰ এতিয়া হয়তো লোনলিনেস বুলি ক'লে আমি এনেকুৱা হয় যে কেৱল অকলশৰী আছো বহুতৰ মাজত থাকিও হয়তো কোনোবাজন ব্যক্তি লোনলি হ'ব পাৰে এতিয়া loneliness বুলি ক'ব গলে আমি what happens basically is that we are not comfortable with our own selves আমি নিজৰ লগত comfortable নহয় we don't like the person we are loneliness কাৰ হয় basically জুনে মানে acceptance about own বা acceptance জুন ওচৰত আছে তাহাঁতৰ acceptance to কমি যায় so they feel lonely that মই দেখোন একো accept কৰিব পাৰা নাই I cannot fit in but যদি মই মানে ক'ব যাওঁ loneliness should not be a problem if you accept yourself the way you are এটা ধৰক কিছুমান মানুহে বাহিৰত ইমান ফুটি ফাটা কৰি ভাল নাপাব পাৰে নিজৰ ঘৰতে টিভি চাই ভাল পায় কিন্তু এটা বাহিৰত গৈ পেলাই they are trying to fit in to the other people বেলেগে কি কৰি আছে ফিট কৰিব চেষ্টা কৰি আছে so কি হয় they'll feel that I don't belong to this group so hey loneliness feeling to ahi jay but if you're comfortable with your own self ki acha moi bhal na pa bahirat goi moi tv sai bhal pa ghorot then everything is fine you're normal with that kintu he fit in koribo goi belegok please koribo goi pelai
you become lonely, tend to become lonely. ইয়াতে ধৰক সেই পাৰ্ট অফ সোসাইটি হোৱাৰ নামত আপুনি যেটো কথা গলে পাৰ্ট অফ সোসাইটি হোৱাৰ নামত বহুতে এনেকুৱা ধৰণৰ নিজে ভাল নোপোৱা কাম হয়তো তেওঁলোকে কৰে ডেফিনেটলি আৰু যেটো হয়তো তেওঁলোকৰ হিয়াও মেন্টাল হেলথৰ এফেক্ট কৰিব পাৰে মই যোনটো কলো আইডিয়াল সেলফ এণ্ড ৰিয়েল সেলফ মই আসলতে বাহিৰত গৈ ভাল নাপাওঁ কিন্তু সব গৈ আছে আইডিয়ালি আই শুড বিকাম লাইক দিস এই বয়সৰ সব ল'ৰা ছোৱালী বাহিৰত পাৰ্টি কৰিব যায় মইতো পাৰ্টি কৰি ভাল নাপাওঁ কিন্তু মই এটা যাব লাগিব বিকজ এভৰিবডি ইজ গোইং সবে গৈ আছে মইও যাব লাগিব সো কি হয় সেই যে সবে গৈ আছে মইও গৈ আছো that creates a gap and hey gap tur majate you start feeling lonely different mental health issues ahi jao pare you might feel stressed ki I have to always live up eta nijor upor stress na sobe eneke goise mo jabo lage so hey stress eta hoi jao pare then you start feeling lonely you start mane bhal na laga hoy nijokeu bhal na laga hoy because you're doing something mon nai koribole kintu mo kori asu because others are doing it why we are doing it because I think society is expecting that out of me এইটো কথাত মানে এই প্ৰবলেমছবোৰ আহি যায় হয় আৰু এই ক্ষেত্ৰত কি কৰা উচিত আসলতে যি সকল এনেকুৱা ধৰণৰ সমস্যা ফেস কৰি আছে হয় মই যেনে কলো আগতে কি সেলফ একসেপ্টেন্স ইজ ভেৰি ইম্পৰ্টেন্ট আমি যেনেকুৱাই নহয় we should start accepting our own selves good bad যি আছে and so all of us are mix of good and bad আমাৰ good qualitiesও আছে আমাৰ bad qualitiesও আছে কিন্তু again like I said what positive psychology says কি আমি bad to port focus shift কৰি পেলে good খিনি পort কৰিব লাগে এটা ধৰক মই বাহিৰত গৈ ভাল নাপাওঁ I don't like spending time with friends TV চাই ভাল পাওঁ and TV চাই ভাল পাওঁ that means what I like spending time at home so that's a good thing that you spend more time at home so এই ঘৰত যে আমি time spend কৰি আছো সেইখিনি আমি positively ল'ব পাৰো instead of thinking ki I am not a very good friend moi bahirat jai bhal na pao I don't give time to my friends so ami negative khini mane focus nokori shift kori dibo paru positive ot ki no I like spending time at home because home is my own space so hebur bostu mane he shifting to jeti ami koribo paru ba we can see that within our bad qualities we also have those good qualities that matters the most হয় আৰু এই ক্ষেত্ৰত ধৰক কোনোবা এগৰাকী যদি হঠাৎ আহি আপোনাক যদি নেগেটিভলি কিবা এটা আপোনাক কমেন্ট পাস কৰি যায় বা নেগেটিভলি কিবা এটা কথা কয় সেই ক্ষেত্ৰত কেনেকে আমাৰ মনত হয়তো হেতু বস্তু ইম্প্যাক্ট পেলাই যে তেওঁ আমাক কেনেকে কৈছে আমি হয়তো এনেকুৱা এটো একদম স্বাভাৱিক কথা কোনোবা কিবা বেয়াকে কলে এন্ড আপুনি কিয় মোক বেয়াকে কলে সেই প্ৰশ্নটো আহিবই ইটস আ ভেৰি নৰ্মাল ৰেসপন্স বাট अगेन সেই ৰেসপন্সটো যাতে বাৰে বাৰে ভাবি পেলাই যোনটো ফ্যাক্ট কলে তাৰ উপৰিও আমি বহুত কথা মিলাই মেলি কিবা বেলেগ এটা বনাই দিও that is something that we should avoid হে কিবা এটা বেয়াকে কলে ঠিক আছে it was that for those 2 minutes হেখিনি তাতেই আমি ৰাখি দিব লাগে কিন্তু আমাৰ কি হয় most of the time আমি ক্যাৰি কৰি পেলাই গৈ আছো ধৰক কামত আমাৰ কিবা এটা হল ওয়ার্ক প্লেসত কোনবা আমাক বেয়াকে কলে কলিগ আমাক বেয়াকে কলে কিন্তু আমি হে কলিগে যে বেয়াকে কলে হেতু কথা আমি ঘৰটো লৈ গলো ঘৰত লোৱাৰ মা দেউতাৰ লগত বেয়াকে কথা পাতিলো মানে ফ্যামিলিৰ লগত বেয়াকে কথা পাতিলো নিজৰ লৰাছৰ লগত বেয়াকে কথা পাতিলো সো what happens হে ইম্প্যাক্ট থাকি যায় সো হে মানে নলেজ টু দ্যাট ওয়ার্কৰ কাম ওয়ার্কতে হে 2 মিনিট হে বেয়াকে কলে ঠিক আছে কিয় বেয়াকে কলে মই ভাবি চাম বাট अगेन ভাবি মানে ফ্যাক্চুয়ালি ভাবিব লাগিব আজি এনে কৈছে আগতেও কৈছিলে মোক বেয়াই পাই নেকি সো এইবোৰ কথা ৰিলেট কৰাটো উচিত নহয় হে মোমেন্ট বিং at that moment যোনটো ঠিক হৈ আছে at that moment whatever is going মানে on হেখিনি কথাতে আমি অলপ ধ্যান দিব লাগে আৰু ইয়াতে আমাৰ এই মাইন্ডফুলনেস প্ৰ্যাকটিস বুলি আমি কওঁ মাইন্ডফুলনেস প্ৰ্যাকটিস ইজ লিভিং at the moment right here right now এটো সময়ত জি হৈ আছে our focus should be on that এটা ধৰক বৰষুণ দি আছে আমি বৰষুণটো চাই we should start enjoying the rain not thinking that oh আজি বৰষুণ দিছে এটো হ'ব হেতু হ'ব মই যাব নোৱাৰিম নেকি হেবোৰ কথা এৰি পেলাই হে বৰষুণটো যে এনজয় কৰিব পাৰিব লাগে হেখিনি আমাৰ মানে we should be looking forward to that কিমান জাগাত বৰষুণ নহয় and people are মানে গৰমত মৰি আছে কিন্তু we are lucky that আমাৰ rain is there we are having a মানে pleasant environment although হে flood বা হেখিনি আছে কিন্তু মানে it's structural problem আমি একো কৰিব নোৱাৰো but trying to enjoy what environment has given us what nature has given us হেখিনি আমি অকমান ধ্যান ৰাখিব লাগে মানে কারেন্ট মোমেন্ট টু এনজয় কৰাটো yes আৰু এটা কথা আছে in positive psychology it's called savoring savor এটা ধৰক আমি পুচকাটা খালো পুচকাটা খোৱাৰ লগে লগে একদম মনটো ভাল লাগি গল so that is savoring so আমি যিমান পাৰো হে savoring activities বোৰ বঢ়াব লাগে ধৰক আজিকালি তো পুৰণা ফটো আমি নাচাওয়ে এলবামে নাই আজিকালি সব ফোনটো হেৰাই গল মানে সব শেষ so one good habit is to print photographs এই ফটোগ্ৰাফছ বোৰ যোনখিনি আমাৰ একদম ভাল লগা মোমেন্ট আমি প্ৰিন্ট কৰিব লাগে প্ৰিন্ট কৰি পেলাই we should put it in an albumত থৈ পেলাই years back বা years later we should try and look back those photographs
that is savoring. মানে trying to enjoy the moment that we had. হয় আৰু কেতিয়াবা কিন্তু এই ক্ষেত্ৰত এনেকুৱাও হয় যে কোনোবা এটা ফেজ ধৰক আমাৰ জীৱনত এনেকুৱাও ঘটি যায় যিটো হয়তো আমি কেৰি কৰিব নিবিচাৰো যিটো কথা আমি হয়তো মনত পেলাব নিবিচাৰো কিন্তু তাৰে ধৰক কিবা স্মৃতি যদি আমাৰ লগত থাকে বা ফটোগ্ৰাফে হওক বা তেনেকুৱা ধৰণৰ সেয়া দেখাৰ পাছত সেই কাৰেন্ট মোমেন্টটো হয়তো বেয়া লগা হৈ যায় বা তেনেকুৱা হয় পুৰণি স্মৃতিবিলাক মনত পৰে গতিকে সেই ফটোগ্ৰাফছৰ কথা আপুনি যেহেতু ক'লে মই সেই প্ৰসংগতে সুধিলো সেই তেনেকুৱা ধৰণৰ ধৰক যদি কাৰোবাৰ লগত তেনেকুৱা ঘটনা ঘটিছে বা তেনেকুৱা ধৰণৰ সেইবিলাকৰ পৰা কিদৰে ওভাৰকাম কৰিব এইটো জানা একদম এটা সিম্পল থিং ইজ একসেপ্টিং ইট এনেকুৱা ঘটনা মোৰ লগত হৈ গ'ল বাট আই এম আউট অফ ইট নাও শেষ তাতে শেষ হৈ গৈছে মোৰ 20 বছৰ আগত বা 10 বছৰ আগত কিবা ধৰক ৰিলেশনশ্বিপৰ কথাই কৈছো ৰিলেশনশ্বিপ ডিড নট ওয়ার্ক আউট কিন্তু কিবা এটা ফটো দেখি বা কবাত ইনষ্টাগ্ৰামত পোষ্ট এটা দেখিলে মনত পৰিলে বাট আমাৰ হ'বলগীয়া সেই মোমেন্টত মই আছিলো বাট নাও সেই মোমেন্টটো নাই ইট ইজ গন 10 বছৰ পাৰ হৈ গ'ল 5 বছৰ পাৰ হৈ গ'ল 1 বছৰ পাৰ হৈ গ'ল নাও আই এম ইন আ বেটাৰ প্লেস So hekin tate hek just accept ki enuka hoi goise and that's it হয় hetu linger koi thikna ki enuka kyo hol sob manuhore kiba na kiba face thake all people born they will have to face some kind of negative event in their life it's a universal problem sobore hoy so taking it forward and leaving it there that is up to us ami jodi kiba ta bhal laga nai and it is over we should be thankful that it is over and we can live a better life tarpor ami ulai ahi pela eta bhal eta jibon japon koribole chesta koribo lage আৰু কিছুমানে তাতে দেখা যায় যে ধৰক বহুতে পাষ্ট হে মোমেন্টটোতে বা পাষ্ট লাইফৰ তাতে জিয়াই থাকে প্ৰেজেন্টতে আছে কিন্তু তেওঁ সেই বস্তুবিলাক লৈ ধৰক মানে চলি থাকে হেতু ক্ষেত্ৰতো তেওঁলোকৰ হয়তো বহুত ক্ষেত্ৰত মানসিকভাৱে তেওঁলোকে হয়তো দুৰ্বল হৈ যাব পাৰে absolutely এটো বহুতৰ ক্ষেত্ৰতে দেখা যায় কি পাষ্টতে দে লাইক টু ষ্টে ইন দা পাষ্ট মানে এনেকুৱা হৈ গৈছিলে মানে এটো আকৌ এটা পাৰ্সনালিটি ট্ৰেট মানুহৰ কোপিং মেকানিজম বুলি কওঁ দে সবৰে কোপিং মেকানিজম বেলেগ বেলেগ থাকে কিছুমানৰ হয়তো গাতে নালাগে আৰু কিছুমান হয়তো তাতেই থাকি যায় সো জুনে সেই বস্তুখিনি পৰা উলাই আহিব পাৰে দে ক্যান হ্যাভ আ কুইক মানে হুনকালে তাহাতে নরমাল এটা লাইফ আৰম্ভ কৰিব পাৰে বাট देयर आर অলসো পিপল জুনে সেই পাষ্টতে থাকে তাৰ পৰা উলাই আহিব পাৰে সেই সাইকেলটো ব্ৰেক কৰিব লাগিব যেনেকৈ মই কলো ইট বিকামস আ হ্যাবিট সেই হ্যাবিটটো ব্ৰেক কৰিব লাগিব সেই learning to unlearn koribo laibo hekin tar pisote again they will take their own time but again it's not something impossible kotha na hoy everyone can have a normal life even though there has been ugly past beya past thaka sotteo ami bhal eta life agbahi loi jabo paru hoy bahute mane dhorok ehinite dhorok hek tenuka dhoroner kotha bhabiloi aru te relationshipor kotha jeto ami pati asu bortoman somor heya ta khub common problem boliye moi ko dhorok ami social media te hok ba sokolore mukhot khuni thoka ta common problem hoy je relationship issue aru ei khetrot bahutor he apuni jetu dhoijjor jetu kotha biate ahi pore bahut komi joa boli bahute obhijog kore je hoyto ebilako reason hobo pare gotike apunar mote moi আপোনাক খুদিব বিচাৰো এজ এ সাইকোলজিস্ট বা আপুনি এগৰাকী যেহেতু অধ্যাপিকা হয় বিষয়ত আপুনি অধ্যয়ন কৰিছে আপুনি কি ভাবে এই মানে ৰিলেশনশিপ ইস্যু বৰ্তমান সময়ত এতিয়া কি হৈছে মানে ৰিলেশনশিপ যেতিয়া এজন মানুহ এজন ৰিলেশনশিপত থাকে তেওঁলোকে ভাবে কি এটোৱে আল্টিমেট এই ৰিলেশনশিপটো যদি মানে নচলে বা এটো যদি নহয় মোৰ লাইফ শেষ বাট দ্যাটস নট দ্য কেস 20 বছৰত 19 বছৰত 22 বছৰত 25 বছৰত আমাৰ কিমান মানুহ লগ পাব আছে আৰু we have the whole life in front of us ejon manuhor logot jodi relationship to work kora nai does not mean it's the end of our life aru kiman manu log pabo ase in fact there are so many happy moments that are yet to come in our lives we should be looking forward to that thik ase at a relationship mane it did not work out thik no hol we should be looking at kyo thik no hol hey mane kyo no hol moi ki improve koribo paru next relationship to je ako moi etu bhul nokoru hetu ami we should be looking forward to that okay and relationships again like I said sobore life for it this is a mane universal problem relationship breakup meeting new people not working ebor soli thakibo but that is the end of life it's not like that there are many other important aspects kaam ase family ase again there are friendships beyond romantic relationship your relationship with your parents relationship with your siblings with your cousins kiman relationship ase so eta relationship ko je ami pradhanyo dim henekwa hobo na lage everything should be equal
হয় এইখিনিতে আৰু এটা কথা সুধিব বিচাৰো আপোনাক ধৰক বহুতে কয় যে আমাৰ জীৱনত হ্যাপিনেস নাইকিয়া হৈ গ'ল বা কিবা আমি মানে হয়তো কিবা এটা পাৰ্টিকুলাৰ বস্তুৰ ওপৰতে নিজৰ হ্যাপিনেসটো ডিপেন্ড কৰি ৰাখো তেনেকুৱা ধৰণৰ আপোনাৰ ভাৱ হয় নেকি মানে সৰু সৰু বস্তু হয়তো বহুত আমাৰ আশে পাশে থাকিব পাৰে আমি হ্যাপিনেস হয়তো তাত বিচাৰিব হয়তো নাজানো হয় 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 এতিয়া আমাৰ হ্যাপিনেসৰ এতিয়া বহুত এটা বেলেগ বেলেগ ডেফিনেশন আছে দেই ইন পজিটিভ সাইকোলজি উই কল মানে হ্যাপিনেস ইজ আ ভেৰি ডিপ কনসেপ্ট এতিয়া happiness বুলি ক'ব গলে there has to be meaning in what we see also happiness বুলি ক'বলৈ গলে there are small joys for example a cup cha khai bhal palo that can be happiness ice cream eta khai bhal palo that could be happiness or maybe dhorok kunba lora solik ami free classes korao tuition class korao and the child has scored very good marks so he number to poor lage lage you feel happy so he happiness or definition bahut beleg hobo pare এজন মানুহৰ কাৰণে হ্যাপিনেস টু কি দ্যাট ম্যাটার্স আ লট ইন পজিটিভ সাইকোলজি আমি অথেন্টিক হ্যাপিনেস বুলি এটা কনসেপ্ট আছে অথেন্টিক হ্যাপিনেস মানে দেয়ার হ্যাজ টু বি মিনিং ইন হোয়াট উই ডু দ্যাট ইজ দ্য অ্যাকচুয়াল মিনিং অফ হ্যাপিনেস এটা ধৰক again in positive psychology the concept of parma বুলি আমি কওঁ এটো মই that is something which I actually believe very simple pasta bostu ase but there's another one added to it parma is your positive emotions ami all positive emotion dhorok happiness is one of that tar pisot joy then curiosity kiba eta bostur bikhoy ami janibo khujisu etia dhorok kiba eta notun youtube channel khulise hetu channel ami sai goi asu because we are inquisitive ki hoy ase that could be a positive emotion so first is parma positive emotion then comes engagement is like ami ji kam kori bhal pao we should be engaged in that kunba cooking kori bhal pai they should spend more time cooking kunba painting kori bhal pai music kori bhal pai you should spend more time in that and that gives us a feeling of happiness or a good feeling about yourself then comes a relationship having good relationships in your life very important aru enuka nohoy ki ekdom bahut relationships bhalo hole not necessary ejon dujon friend we have very good hihotor logot bhalke ami time spend koru having positive relationship that is very important then comes your m which is your meaningful activities etia a meaningful to ami jodi mane janibo bisaru it's very important because goal eta thakibo lage manuhor life ot ba eta meaningful activity eta dhorok eta lora bachcha ta tuition class di ase tuition class to eta is a meaningful activity that you are doing it is adding meaning it is adding some amount of importance to the child's life so that's a meaningful activity then you have a which is accomplishment amne having goals which are met ami kiba eta goal set korisu aru he lokho to ami par koribole hokkhom hoisu dhorok aji bhabisilu moi mur pohar table khon safa korim and he pohar table khon moi safa korilu that is a goal that you have achieved and that gives you a feeling of happiness tar logot aru eta ase h parma h p e r m a h h to whole health taking our physical health very very importantly for example exercise then drinking water going for walks living with nature hey health to bahut matter kore so this parma h juntu concept that has a direct relationship with our happiness and also our well being I mean life satisfaction boli kon that I am satisfied with my life if I can have these 6 concepts in my life in our everyday life that is very important খুব ধুনিয়াকে আপুনি কথাখিনি কলে আসলতে আৰু আজি ভাল লাগিলে আপোনাৰ সৈতে কথা পাতি শেষত মই এটা প্ৰশ্ন আপোনাক সুধিব বিচাৰো ধৰক যেহেতু আপুনি খন্দিকৈ মহাবিদ্যালয়ৰ আপুনি শিক্ষয়িত্ৰী হয় অধ্যাপিকা হয় গতিকে আপুনি তাত হয়তো মই এখানে বেছিকে ফিমেল সেন্ট্ৰিক ৰাখিছে প্ৰশ্নটো ধৰক তাতে আপুনি বহু কেগৰাকী হয়তো ছাত্ৰী লগ পায় যি হয়তো বিভিন্ন সমস্যা লৈ আপোনাৰ কাক চাপে গতিকে বৰ্তমান সময়ত হে মহিলাৰ মানসিক ধৰক অৱস্থাৰ কথা বা মেন্টাল হেলথৰ কথা যদি আমি পাতো ওমেন মেন্টাল হেলথ গতিকে সেই ক্ষেত্ৰত কেনেকুৱা ধৰণৰ আপুনি সমস্যা বিশেষকৈ দেখা পায় আৰু কেনেকুৱা ধৰণৰ বস্তু কি আমি আসলে সজাগতা আমি লব লাগে বুলি আপুনি ভাবে এতিয়া মহিলা গৰাকীৰ লগত কি হয় আসলতে আমাৰ এক্সপেক্টেশন বহুত বেছি মানে সোসাইটিৰ এক্সপেক্টেশন অফ আ ফিমেল অফ আ উইমেন ইজ ডিফাৰেন্ট এজন মতা মানুহৰ মাইকী মানুহৰ এক্সপেক্টেশনটো একদম বেলেগ ফ্যামিলিৰে হক বা ধৰক পেৰেন্টছৰে হক ছোৱালী এজনী বা ল'ৰা এজনৰ expectation to mark deutake bahut beleg mane prithok kori dise so hei karone mental health of women or all of angle to beleg hoi jay ami hoday bhabu ki ami etu hoboi legbe because society is expecting us to be that eta mor jeneke students bur ahe mur logot henor family issues thake bahut beshi dhor aru beshi ke hoi jay jodi tahat ghor ekdom dangor
ডাঙৰ ছোৱালী ধৰক এল্ডাৰ ইন দ্য ফেমিলি তেতিয়া এক্সপেক্টেশ্যন আৰু বেছি হৈ যায় বেলেগ হৈ যায় ঘৰৰ ডাঙৰ ছোৱালী একো ভুল কৰিব নোৱাৰে ঘৰৰ ডাঙৰ ছোৱালী পঢ়াত ভাল হ'ব লাগিবই ঘৰৰ ডাঙৰ ছোৱালী আগত মানে চাকৰি এটা ল'বই লাগিব ঘৰৰ ডাঙৰ ছোৱালী CUET পৰীক্ষা ক্ৰেক কৰিবই লাগিব এইবোৰ মানে বহুত বেলেগ ধৰণৰ এক্সপেক্টেশ্যন হৈ যায় why because you are a female so সেই এক্সপেক্টেশ্যনটো যেতিয়ালৈ একে নহয় লৰা বা ছোৱালীৰ মাজত এক্সপেক্টেশ্যন যদি একে নহয় মেণ্টেল হেলথৰ ইস্যুবোৰ চেঞ্জ মানে এইটো বেলেগ বেলেগ হৈয়ে থাকিব so it's very important firstly as guardians by as family to expect the same things that we expect out of a boy and a girl hey expectation to যেতিয়ালৈ একে নহয় মেণ্টেল হেলথ প্ৰবলেমছবোৰ বেলেগ হৈ থাকিব এতিয়া ধৰক womenৰ যদি আমি স্পেসিফিক্যালি ক'বলৈ যাওঁ যোনটো মই ক'লো এক্সপেক্টেশ্যনটো আছেই সো তাহাঁতৰ হে লুকিং এট থিংছ বা কোপিং মেকানিজমটো বেলেগ হৈ যায় এটা ধৰক ছোৱালীজনী ল'ৰা এজন মনটো বেয়া লাগিলে এই মই 8টা বজাত ঘৰৰ পৰা ওলাই গ'লো লগৰ লগ ধৰিবলৈ ছোৱালীজনী সেইটো কাম কৰিব নোৱাৰে তাই যদি মনো যায় কি 8টা বজাত গৈ পেলাই তাইৰ লগৰ বন্ধু ঘৰত গৈ পেলাই কথা পাতি আহো তাই নোৱাৰিব কৰিবলৈ বিকজ her family will not allow that সো বহুত কথা হে বাধ্যকতাত থাকি যায় ছোৱালী এগৰাকী সেই কাৰণে তাহাঁতৰ মেণ্টেল হেলথৰ ইম্পেক্টটো বেলেগ হয় সো ছোৱালীবিলাক ধৰক অলপ বেছি ইমোশনাল হয়তো থাকে ল'ৰাবিলাকতকে আৰু এই ক্ষেত্ৰত আপুনি যেটো ক'লে আৰু ছোৱালীবিলাকৰ এটা প্ৰেছাৰ থাকে যে তই যেহেতু ছোৱালী হয় তই ঘৰৰ কামো কৰিব লাগিব পঢ়িবও লাগিব দুইটাই কৰিব লাগিব কিন্তু প্ৰত্যেকগৰাকী হয়তো ছোৱালী হেতু নহব পাৰে তেওঁ হয়তো দুইটা বেলেন্স কৰিব নোৱাৰিব পাৰে তাতে হয়তো সমস্যা এটা আহি পৰে একদম আৰু মই এটা কথা কম পেৰেন্টিংতো দেই এতিয়া ছোৱালী বা ল'ৰা এজন মাকৰ ৰোল একসেপ্টেড কি মাকেটো কৰিবই লাগিব কিন্তু দেউতাকেজনে যদি হোমৱৰ্ক কৰাব বহাইছে ক'ব কি ইমান ভাল দেউতাক ইমান সময় দিয়ে ল'ৰা বা ছোৱালীজনক হোমৱৰ্ক কৰাইছে কিন্তু মাকে যদি কৰাই আছে একো নাই এটো মাকৰ ৰোল সো হেতু কথা একদম ইট ইম্পেক্টস গ্ৰেটলি আজিকালি কি হৈছে ছোৱালীৰ ইনফ্যাক্ট প্ৰেছাৰ বেছি ঘৰটো কাম কৰিব লাগে কিচেনত সোমাবই লাগিব ইনফ্যাক্ট চাকৰিও কৰিব লাগিব কিন্তু ল'ৰাবোৰৰ হেতু নাই ঘৰত মানে কিচেনত নোহোমালেও কথা নাই কিন্তু ছোৱালীজনীৰটো হেতু নাই সেই কাৰণে কি হয় হে মেণ্টেল হেলথৰ বেলেন্সিংটো বহুত ইৰিটেবল বেছি হৈ যায় অলপ কথাতে খং উঠি যায় হবই বিকজ কামৰ প্ৰেছাৰ আছে প্লাস ঘৰৰ প্ৰেছাৰ আছে কিবা এটা বেয়া হ'ল বা কিবা হ'ল তুমি আজি ছুটি লৈ ল'ব পাৰা নেকি সো ছোৱালীজনীক বেছিকে এক্সপেক্ট কৰা হয় এইটো কথা এণ্ড অলসো দ্য জবছ দ্যাট দে ডু যি কাম কৰা হয় ছোৱালীবোৰৰ মানে ফ্লেক্সিবল জব বিচাৰে কিন্তু ল'ৰাবোৰৰ হে ফ্লেক্সিবল জবটো নহলেও হয় ল'ৰাজনে 9 to 5 যদি কাম কৰিছে মানে বহুত কাম কৰিছে ছোৱালীজনী যদি হেতু কৰে কব কি বহুত কাম কৰিছে ঘৰো চাব লাগিব ইমান কষ্ট কিয় কৰিব লাগে সেই প্ৰশ্নটো আহি যায় so it matters a lot আজিকালি আমাৰ সোসাইটি still changing এটা ইভলভ হৈ আছে আগৰ নিচিনা নহয় একদম মানে ইটস হলনি হৈছে বহুত বেলেগ বেলেগ ধৰণৰ একসেপ্টেন্সও আহি গৈছে so I am hopeful কি পিছলৈ things will be same male female expectationও একে হয় বা তেওঁলোকৰ কেপাসিটিৰ মতে কাম কৰিব পাৰে হেখিনি থাকিব লাগে নহলে again mental healthৰটো বহুত ইস্যুস হৈ যায় তো আৰু ধৰক আপুনি যেটো ক'লে আগতে হয়তো হেতু খুব কম আছিল এতিয়া হেতু মানুহ এৱেৰ হৈছে এই বিষয়ে আৰু তেওঁলোকে সমস্যা দেখিলে নিজৰ মাজত তেওঁলোকে থেৰাপিষ্টৰ কাষ চাপে কিন্তু এতিয়া ধৰক এই ওয়াৰ্নিং সাইন বুলি যদি মই খুদু কোনটো সময়ত এজন ব্যক্তিয়ে গম পাব যে হয়তো মোৰ এতিয়া মানসিকভাৱে মই সুস্থ নহয় মই থেৰাপিষ্টৰ কাষ যাব লাগে এই ওয়াৰ্নিং সাইন কোনটো হ'ব এ ভেৰি ইম্পৰ্টেন্ট কোৱেশ্চন এই ওয়াৰ্নিং সাইনস বোৰ একচুয়ালি আমি নিজেও গম পাও প্লাস আমাৰ লগত যোন থাকে তেওঁলোকেও গম পায় এটা ধৰক কোনবা এজন মানুহৰ যোনবোৰ দৈনন্দিন কাম কৰি ভাল পায় সেই কামত ইন্টাৰেষ্টটো কমি গৈছে ধৰক আগতে সদায় উলাই যায় ভাল পায় ঘৰৰ পৰা কিন্তু আফটাৰ আ পইণ্ট অফ টাইম উলাই যাব মন নোযোৱা হৈছে বা ধৰক কিবা এটা বস্তু খাই ভাল পায় সেই বস্তুটো খাব মন নোযোৱা হৈছে সো দ্যাট আৰ দিজ আৰ মানে একদম ফাৰ্স্ট বেসিক থিং কি যোনটো কাম কৰি ভাল পাওঁ মই সেই কামটো মোৰ ভাল নলগা হৈছে বা নিজৰ যোনটো কেপাসিটি আছে ধৰক মই কিবা এটা কাম কৰিবলৈ আই এম মানে capable বা মোৰ হে capacity আছে কিন্তু লাগিছে কি মই এটা হে কামটো কৰিব পাৰা নাই বা কেতিয়াবা কি হয় after a point of time memory বহুত বস্তু পাহৰি যোৱা হয় আমি কিবা এটা মনত থাকিছিলে কিন্তু এতিয়া মানে বেলেগ বস্তু আহি যোৱাৰ কাৰণে হে মনত থকা বস্তুটো পাহৰি গৈছো so these are small things যোনটো আমি মনত ৰাখিব লাগে আৰু in fact আমাৰ লগত যোন থাকে তেওঁলোকেও ক'ব কি আগতে তই এনেকুৱা কৰিছিলি আজিকালি কিয় নকৰ so হেবোৰ আমি নিজে ধ্যান ৰাখিব লাগিব প্লাস আৰু নিজৰ সেলফ হাইজিন এবোৰ একদম মেন্টাল হেলথ যাৰ একদম সিভিয়াৰ মেন্টাল হেলথ ইস্যু হয় নিজৰ হাইজিনৰ ওপৰত তাহাঁতৰ ধ্যানটো কমি যায় গা ধুব মন না যায় এইবোৰ কথা হয় বা বেছি সময় শুই থাকে
বেছিকে খোৱা আৰম্ভ কৰে এতিয়া ধৰক ডিপ্ৰেছনৰ এজন কোনবা ধৰক ডিপ্ৰেছনৰ আক্ৰান্ত হৈছে তো সেই ডিপ্ৰেছিভ পেশেন্ট এগৰাকীৰ কি হয় দে মাইট বি ইদাৰ ইটিং মোৰ বেছিকে খাই আছে বা কম খাই আছে কম খালেই যে ডিপ্ৰেছন হেতু নহয় কোনবাই বেছিকেও খাব পাৰে হয় বা টোপনি কম আহিছে ধৰক হেতুৱে যে ডিপ্ৰেছন বা হেতুৱে যে মন বেয়া হেতু নহয় বেছিকেও হ'ব পাৰে সো সেই যোনটো আমি নৰমালি এটা কাম কৰো তাৰ যদি ইপাৰ বা হিপাৰ পজিটিভটো বেছি হৈ গৈছে নেগেটিভটো বেছি হৈ গৈছে দ্যাট মিন্স देयर इज সাম প্ৰবলেম সো হে আমি ধৰক এটা মানে যদি আমি এটা চাৰ্টত চাও পজিটিভ সাইড নেগেটিভ সাইড যদি দুইফালে বেছি হৈ গৈ আছে দ্যাট মিন্স হে এভাৰেজৰ পৰা যদি আমি বেছি মানে উলাই গৈ আছো দ্যাট মিন্স देयर इज সাম প্ৰবলেম হয় তেতিয়া হয়তো তেখেতে এগৰাকী থেৰাপিষ্টৰ বা বিশেষজ্ঞৰ কাষ চাপিব একদম আৰু হেতু ভয় খাব না লাগে কি মোৰ কিবা হৈছে কিবা হ'ব নেকি ইটস লাইক গোইং টু নৰ্মাল ডক্টৰ নৰ্মাল ডক্টৰ যে আমি পেট বিখাই যেনেকৈ আমি কওঁ কি হৈ আছে কি সিম্পটমছ হৈ আছে সেম থিং এই সিম্পটমছবোৰো ক'ব পাৰে আৰু বহুতৰ আজিকালি কি হয় যোনটো অভাৰ থিংকিঙৰ পৰা ডিফাৰেণ্ট কাইণ্ডছ অফ থট প্ৰচেছ অবছেছিভ থটছ আহি যাব পাৰে অবছেছিভ এটা আগেন অবছেছিভ কম্পালছিভ ডিজৰ্ডাৰ বুলি দেৰ ইজ ইছ্যু য'ত থট এণ্ড একশ্যন দুটা বেলেগ বেলেগ বস্তু থট মানে ধৰক এতিয়া বাৰে বাৰে এটা থট আহি আছে এনেকুৱা হ'ব নেকি চ' আমি সেই অবছেছিভ হৈ গৈ আছোঁ থটটোৰ লগত আৰু যেতিয়া সেই থটটোৱে আমাক কিবা এটা কাম কৰাবলৈ বাধ্য কৰি দিছে ইট বিকামছ এ কম্পালশ্যন চ' যেতিয়া আমাৰ লাগে কি এই থটটো মোৰ বাৰে বাৰে আহি আছে মূৰত মই একো কৰিব পৰা নাই দেন উই শুড গো এণ্ড চি আ মেণ্টেল হেল্থ প্ৰফেচনেল কাউন্সিলৰে হওক ক্লিনিকেল চাইকলজিষ্টে হওক চাইকাইট্ৰিষ্টে হওক ওৱান শুড বি মানে গো এণ্ড এপ্ৰ'চ দেম হয় খুব ধুনীয়াকৈ আপুনি কথাখিনি আজি ক'লে আৰু আশা কৰিছোঁ এই কথাখিনিৰ পৰা আমাৰ দৰ্শকসকল কিছু পৰিমাণে হ'লেও তেওঁলোকে লাভান্বিত হৈছে কিবা এটা হ'লেও তেওঁলোকৰ হয়তো মনতে তেওঁলোকৰ বহুত প্ৰশ্ন তেওঁলোকে হয়তো সুধিবলৈ হয়তো কাকো বিচাৰি নাপায় তেনেকুৱাও হয় বা থেৰাপিষ্টৰ কাষত হয়তো বহুতে যাবও নোৱাৰে গতিকে এই পডকাষ্টৰ পৰা কিবা এটা তেওঁলোকৰ জীৱনত অকণমান ইম্পেক্ট পৰিছে বুলি মই আশা কৰিছোঁ আৰু আপোনাক বহুত বেছি ধন্যবাদ আপুনি ব্যস্ত জানো তথাপিও আপুনি সময় লৈ আহিলে আমাৰ মাজলৈ আৰু খুব ধুনীয়াকৈ কথাখিনি ক'লে পুনৰবাৰ আপোনাক ধন্যবাদ আমাৰ ষ্টুডিঅ'ৰ মাজলৈ অহাৰ বাবে Thank you so much and I am hopeful মই যিখিনি কথা কলো আপুনি কোৱাদৰে অলপ হলেও কোনবা কাবাৰ সাকি লাভ হ'ব পাৰে বা কিবা যদি কোৱেৰি থাকে they can also approach কিবা থাকিলে I'll be happy to help Thank you so much আজি অনুষ্ঠানটো তেন্তে ইয়াতে সামৰণি মাৰিছো Thank you আশা কৰিছো আজিৰ খণ্ডটি চাই আপোনালোকে ভাল পালে অলপকে হলেও কিবা এটা আপোনালোকৰ জীৱনত হয়তো এই পডকাষ্টৰ পৰা সৰুকে হলো এটা ইম্পেক্ট পৰিছে বুলি মই আশা কৰিছো কাৰণ এনে বহু ব্যক্তি আমাৰ মাজত আছে যিয়ে হয়তো থেৰাপিষ্টৰ কাষ চাপিব নোৱাৰে বা তেওঁলোকে হয়তো সংকোচ কৰে আৰু কিন্তু তেওঁলোকে এনেকুৱা ধৰণৰ সমস্যাও হয়তো সন্মুখীন হৈ থাকে যিসমূহ তেওঁলোকে আনক ক'ব নোৱাৰে গতিকে আজিৰ এই খণ্ডটিৰ পৰা কিদৰে আসলতে নিজৰ চৌপাশ আমি পজিটিভ কৰি ৰাখিব পাৰো নিজৰ মেণ্টেল হেল্থৰ আমি কেয়াৰ কৰিব পাৰো তাৰ বিষয়ে বহুখিনি কথা পাতিলো আৰু যদি আপোনালোকে ভাবিছে যে আপোনালোকে এনে ধৰণৰ সমস্যাৰ সন্মুখীন হৈ আছে আৰু আপোনালোকে বিশেষজ্ঞৰ কাষ চাপিব লাগে ওয়াৰ্নিং সাইন্সৰ বিষয়ে আজি মেমে কৈছে সেইসমূহ যদি আপুনি নিজৰ মাজত দেখা পাইছে তেন্তে অনতিপলমে আপুনি বিশেষজ্ঞৰ কাষ চাপক এৰা কোনো আসলতে লাজৰ কথা নহয় ভয়ৰ কথা নহয় সেই সন্দৰ্ভে বাইদেউ খুব ধুনীয়াকৈ আমাক ক'লে আজিৰ খণ্ডটি চাই আপোনালোকে ভাল পালে বুলি আশা কৰিছো যদি ভাল পালে এটা কমেন্ট দি যাব আমি উৎসাহ পাম নিশ্চয় আৰু ভিডিঅটো লাইক আৰু শেয়াৰ কৰিব লগতে এই পডকাষ্টৰ খণ্ডটি আপোনালোকে শুনা পাব স্পটিফাই Amazon Music আৰু এতিয়া ৰেডিঅ' গপশপত আপোনালোকে প্ৰতিটো ৰবিবাৰে 6 বজাৰ পৰা 8 বজালৈ আপোনালোকে এই পডকাষ্টৰ খণ্ডসমূহ শুনা পাব গতিকে তাতো গৈ শুনিব পাৰে আজিলৈ ইয়াতে বিদায় মাগিছো পুনৰ লগ পাম এটি নতুন পডকাষ্টৰ খণ্ডত Proud to be local.